প'ষ্টেল বেলট পষ্টেল বেলটসমূহ খুলি থকা হৈছে এই পষ্টেল বলতত আগবাঢ়ি আছে বৰ্তমান মুহূৰ্তত বিজেপিয়ে ফকিৰা গ্ৰামৰ পৰা আৰু আমি যদি কওঁ কাজলগাঁও কাজল কাজলগাঁৱতো ঠিক একেদৰে আমি ক'ব লাগিব যে সেই স্থানতো কিন্তু ইউ পি পি এলৰ ৰঞ্জিত বসুমতাৰীতকৈ কিন্তু বি পি এফৰ খাম্ফা বৰগঞাৰী যথেষ্টখিনি ভোটত তেওঁ আগবাঢ়ি আছে কাজল গাঁৱত আমি জনাই আছোঁ তাৰ লগতে যি চেৰফাং সমষ্টি আছে ননৈ চেৰফাং ননৈ চেৰফাং সমষ্টিত আগবাঢ়ি আছে বি পি এফ তেওঁ তাৰ লগত তাৰ আছে বিজেপি বিজেপিয়ে বাৰটা পাইছে ইউ পি পি এল একৈশটা আমি ক'ব লাগিব ভেৰগাঁও যিটো সমষ্টি আছে ভেৰগাঁও সমষ্টি তাৰ পৰা বি পি এফ আঠষষ্ঠি আৰু ইউ পি পি এল একানব্বৈ ইউ পি পি এলে কিন্তু বৰ্তমান মুহূৰ্তত লীড কৰা পৰিলক্ষিত হৈছে ভেৰগাঁৱৰ পৰা একানব্বৈ তেওঁলোক আগবাঢ়ি আছে ঠিক একেদৰে যদি আমি কওঁ আন যিকেইটা সমষ্টি আছে একেবাৰে যদি আমি কওঁ যে হাগ্ৰামা মহিলাৰী বা প্ৰমোদ বড়ো প্ৰমোদ বড়োৰ যিকেইটা সমষ্টি আছে সেইকেইটা সমষ্টিত এই মুহূৰ্তত সকলোৰে চকু দৃষ্টি নিবদ্ধ হৈছে প্ৰমোদ বড়োৰ দৃষ্টি নিবদ্ধ হৈ আছে কিন্তু এই মুহূৰ্তত আমি ক'ব লাগিব যে প্ৰমোদ বড়োৰ যিটো সমষ্টি আছিলে সেই সমষ্টিত কিন্তু বৰ্তমান মুহূৰ্তত প্ৰমোদ বড়ো যথেষ্টখিনি তেওঁ আগবাঢ়ি আছে প্ৰমোদ বড়োত আমি ক'ব লাগিব প্ৰমোদ বড়ো যিটো আছিলে আহ ককিলাবাৰী যিটো আছিলে তেওঁৰ সেই পৰ্বতজোৰা যিটো পৰ্বতজোৰাটো হৈ আছে আৰু গৈবাৰীত প্ৰমোদ বড়ো খেলিছিলে গৈবাৰী আৰু ককিলাবাৰী আছিলে তেওঁৰ আৰু তাত কিন্তু এই মুহূৰ্তত বৰ্তমান যি শেহতীয়া খবৰ আহিছে সেই শেহতীয়া খবৰ অনুসৰি প্ৰমোদ বড়ো যথেষ্ট সংখ্যক পোষ্টল বেলটত তেওঁ আগবাঢ়ি আছে আমি এই মুহূৰ্তত জনাইছোঁ আৰু ঠিক একেদৰে আমাৰ অলকে আপোনালোকক দেখুৱাই আছে যিখিনি বৰ্তমান মুহূৰ্তত যি খবৰ আছে সেই খবৰ অনুসৰি আমি ক'ব পাৰোঁ বৰ্তমান সময়ত ইউ পি পি এল আৰু বি পি এফৰ মাজত যথেষ্ট যথেষ্ট তীব্ৰ প্ৰতিদ্বন্দ্বিতা হোৱা দেখা গৈছে আৰু ফকীৰাগ্ৰাম যিটো সমষ্টি আছে এই ফকীৰাগ্ৰামত ভাৰতীয় জনতা পাৰ্টী যথেষ্ট আগবাঢ়ি আছে ঠিক একেদৰে আমি বাংগাপাৰা বা ককিলাবাৰী বা যি মুছলপুৰ আছে সেই মুছলপুৰত ইউ পি পি এলৰ অগ্ৰগতি লাভ কৰিছে এই একাশীটা আছে ঠিক একেদৰে বি পি এফ আঠসত্তৰটা ইউ পি পি এলৰ সাতত্ৰিছটা আছে ডিহিৰাত বি পি এফৰ নটা বিজেপিৰ পাঁচটা ঠিক একেদৰে বঙাপাৰাত আছে বিজেপিৰ ঊনত্ৰিছটা বি পি এফৰ চৌৱন্নটা আমি এনেধৰণে আপোনালোকক দেখুৱাই আছোঁ ভিডিঅ' জাৰ্ণালিষ্ট অলপ আছে অলকে আপোনালোকক দেখুৱাব এই মুহূৰ্তত আমি আমাৰ সৈতে এইবাৰ বি পি এফৰ বৰ্তমান আন এগৰাকী নেতা এই মুহূৰ্তত আমাৰ সৈতে আছে তেওঁ হৈছে ধনেশ্বৰ ধনেশ্বৰ গয়াৰী বি পি এফে এই মুহূৰ্তত যথেষ্ট কি আশা কি কৰে পিছত প্ৰশ্ন আহিম আশা কি কৰে আমি পোষ্টেল বৰ্ডত অলপ অলপ কম পাইছে বি পি এফে এইটো মিছা কথা নহয় এতিয়া যিটো হিচাপ কৰি আছে ইয়াত আমি দেখিলোঁ আমাৰ বান্দেলটো ডাঙৰ ডাঙৰ হৈ আছে বাইলাকৰ বান্দেলটো সৰু সৰু হৈ আছে এইটোৱে দেখা যায় যে বি পি এফে আগবাঢ়ি আছে ইয়াত কোনো সন্দেহ নাই কাৰণ আমাৰ বান্দেলবিলাক ইহঁতৰ যদি একশটা হৈ আমাৰতো তিনিশটা হৈ আছে সেয়াৰ কাৰণে একো চিন্তা কৰিব নালাগে বি পি এফো জিকি যাব জিকিবি পি এলে যথেষ্ট প্ৰতিদ্বন্দ্বিতা তেওঁলোকে দিছে প্ৰতিদ্বন্দ্বিতাটো এটা ৰাজনীতি খেলাৰ কাৰণে দিছে কিন্তু ইহঁতৰ জিকাৰ কাৰণেই কৰা নাই ইহঁতৰ হ'ল গণ্ডগোল কৰাৰ কাৰণে দিছিলে এতিয়া আমাৰ ৰাইজে গম পায় না ব্ৰিটিচৰ এৰিয়াত বি পি এফে দুই হাজাৰ পাঁচ চনত কি আছিলে দুই হাজাৰ বিছ চনত কি হৈছে এইটো সকলোৱে জানে সেইটো দুৰ্নীতি হৈছে বুলিয়ে প্ৰচাৰ কৰিছিল আমাকতো ভাল বুলি কোৱা নাই কেতিয়াও কিন্তু আমিতো ইহঁতৰ যিটো কৈছে এইটোতো নহয় আৰু ইয়াৰ কাৰণে যিহেতু ব্ৰিটিছ এৰিয়া জনগণই আমাৰ লগত বি পি এফৰ লগত সকলো জড়িত ইয়াত বিভিন্ন জাতি জনগোষ্ঠীয়ে জড়িত ইয়াৰ কাৰণে বিভিন্ন জাতি জনগোষ্ঠীয়ে আজি বি পি এফকে পদ দিছে বৰষ্টি আপোনাৰ এটা ৰাজনীতি কেনেকুৱা লাগে বুলি কিনিছে এতিয়া ৰিজাল্টটো দেখা পাব কাৰণ তাৰ পৰা আপোনালোকে বিবেচনা কৰিলে ইউ পি পি এলৰ নেতা প্ৰমোদ বড়ো তেওঁ কালি আমাৰ আগত কৈছিলে যে বি পি এফে বা হাগ্ৰামা মহিলাৰীয়ে কেৱল বি টি চিত যুৱ চমক কেৱল মদ আৰু মাংস খাব শিকাইছিল এই ক্ষেত্ৰত কি কয় তেখেতে হ'ল এজন মিছা কথা কোৱা মানুহ মোকক হৈছে মদ খাই বুলি মই জীৱনত আজিলৈকে মদ খোৱা নাই মোৰ ফেমিলিত মদে নৈছিলে তেখে তেখেতে কৈ আমাকো মদ খাই বুলি কোকৰাঝাৰত যদি আছে ময়ে মদ কোৱাত মানা কৰা মানুহ ময়ে এক নম্বৰ কাৰণ মোৰ মদ কোৱা মানুহ দেখিলে মই সদায় ৰিকুৱেষ্ট কৰি থাকে আপোনালোকে খাব নালাগে এই মানুহে যদি মোক মদ খাই বুলি কয় এই পাপ লাগিব এই পাপ লাগিব এই ৰিজাল্টটো বহুত পাব কাৰণ আমি জীৱনত আজিলৈকে মদ কোৱা মই দেখাই নাই মই যেতিয়ালৈকে জ্ঞান মই জ্ঞাতো তাৰ পৰা মই মদ কোৱাটো ময়েই নাজানো সিহঁতেহে জানে ইহঁতে জানে মানে ইহঁতে মিছা কথা কৈ আছে ইয়াৰ কাৰণে ইহঁতৰ কথাটো সদায় মিছা কথা কোৱা সদায় বেলেগক মানে গালাগালি কৰাটোৱেই প্ৰমোদ বড়োৰ ধৰ্ম এই ভাল ধৰ্ম লোৱা নাই এই বড়ো জাতিৰ ধৰ্ম লোৱা নাই এই কি কি মানুহৰ ধৰ্ম লৈছে মই নাজানো কিন্তু ই মিছা কথা কোৱাই অধৰ্মি এলৰ আকৌ হাগ্ৰামা মহিলাৰে বিপিএফ নিশ্চয় সাগৰ মহিলাপে আহিব আৰু এটা প্ৰশ্ন সুধোঁ আমাক বিজেপিয়ে বিগত দিনকেইটাত আমি যদি চাওঁ ইয়াতে বহুত বেছি নিৰ্বাচনী প্ৰচাৰ তেওঁলোকে চলাইছে বিজেপিয়ে আৰু বি পি এফত তেওঁলোকে বিধানসভাত যি ধৰণৰ মিত্ৰজোঁটৰ চৰকাৰ কিন্তু বি পি এফত যেন চকুৰ কুটা দাঁতৰশাল বি পি এফ আৰু বিজেপি এই ক্ষেত্ৰত কি কয় বিজেপিতো আমাৰ বি টি চি এৰিয়াত যি ধৰণৰ কাম কৰিছে ইহঁতে ভাল কাম কৰা নাই কাৰণ ইহঁতে নিজকে ৰজা বুলি ভাবে গণতন্ত্ৰক হত্যা কৰাৰ কাৰণেহে বিজেপি আজি আজি বি টি চি এৰিয়াত নিৰ্বাচন গ'লেছে কাৰণ ইহঁতে নিজকে মানে বিভিন্ন জেগাত প্ৰশাসনৰ লগত থাকি মানে বি পি এফক হাৰবাৰ জন্ম ষড়যন্ত্ৰ কৰিছিল আজি বিফল হ'ল হৈছে বি টি চিত হৈছে আকৌ দুহেজাৰ একৈছ চনৰ নিৰ্বাচনতো বেয়া হ'ব বিজেপি বেয়া হ'ব এসেছিলেন আমার সুতরাং ধনেশ্বর বরগৈরী আমি মন্তব্য ললো আর ইতিমধ্যেই দুই নং যা বরখংগয়ারি যদি সমষ্টি আছে সেই সমষ্টিরপা প্রতিভা ব্রহ্মর এগেন্স্টত খেলিছে বিপিএফর এগারি লিডার ইতিমধ্যে নেতাগিয়ে যথেষ্টখিনি কথা কলে কিন্তু আমি কব লাগব এই মুহূর্তে বর্তমান সময় ইউ পি পি এলে কিন্তু যথেষ্ট কেক্ষ আসন লিড করে আছে কিন্তু এটা কথা আমি কোম এতিয়া সময় প্রায় দশ বাজি গেছে প্রায় এগারো বাজু বাজি হয়েছে এই যিসমূহ বেলট খুলি থকা হৈছে এই বেলটসমূহ কিন্তু প'ষ্টেল বেলট এই বেলটসমূহ প'ষ্টেল বেলত খুলি থকা হৈছে গতিকে এই বেলটৰ ওপৰত সিমানখিনি নিৰ্ণায়ক ভূমিকা লয় নে নলয় সেয়া কিন্তু বৰ্তমান মুহূৰ্ততো জানিব কিছু কিছু সন্দেহ থাকিব তাতে যিহেতু এইখিনি পষ্টেল বেলট বৰ্তমান সময়ত খুলি থকা হৈছে যি কোকৰাঝাৰৰ যি বেছিক ট্ৰেইনিং কেম্প আছে তাত যি পাঁচটা মুঠ পৰিষদীয় সমষ্টি সেই পাঁচটা মুঠ পৰিষদীয় সমষ্টিৰ যিসমূহ এই মুহূৰ্তত গণনা কৰা হৈছে সেই গণনাত কিন্তু বৰ্তমান সময়ত কেৱল মাত্ৰ যি গণনাত আহিছে সেয়া প'ষ্টেল বেলটৰ পৰাহে গম পোৱা গৈছে অৰ্থাৎ যিটো মেইন স্থানীয় লোকৰ যিখিনি বেলত বাকচ আছে সেই বেলত বাকচসমূহ কিন্তু বৰ্তমান সময়তো খোলা দেখা নাই বা সেইসমূহ এতিয়াও হোৱা নাই কেৱল গণনা চলি আছে প'ষ্টেল বেলটৰ আৰু প'ষ্টেল বেলটৰ যি গণনা সেই গণনাক লৈ আমি ক'ব পাৰোঁ যে যিসমূহ ৰাণ সেই ৰাণসমূহত কোনে নাঙল ধৰিব ক'ত ট্ৰেক্টৰ চলিব বা নাঙল ধৰিব এইসমূহ আমি ক'ব পাৰোঁ কিন্তু বৰ্তমান সময়ত তেনেধৰণেই আমি দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰ প্ৰত্যেকটো প্ৰান্তৰ পৰা আৰু এই মুহূৰ্তত আমাৰ হাতত যি খবৰ আহিছে এই মুহূৰ্তত যি আপডেট আছে সেই আপডেটসমূহ আমি একেবাৰে ভিতৰৰ দৃশ্য আপোনালোকক অলকে দেখুৱাইছে কিন্তু বৰ্তমান সময়ত আমাৰ হাতত যি খবৰ আছে সেই খবৰ অনুসৰি আমি ক'ব পাৰোঁ প্ৰথম ৰাউণ্ডৰ অন্তত বি পি এফৰ নিচিমা যিটো সমষ্টি আছে সেই নিচিমা সমষ্টিৰ পৰা প্ৰথম ৰাউণ্ডৰ অন্তত জেমছ বসুমতাৰী তেওঁ তিনি হাজাৰ বাইছটা ভোট লাভ কৰিছে ইউ পি পি এলৰ নিৰ্মল ব্ৰহ্ম তেওঁ তিনি হাজাৰ দুশ পাঁচটা ভোট লাভ কৰিছে আৰু যমুনা বড়োৱে ঊনপঞ্চাছটা ভোট লাভ কৰিছে বৰ্তমান সময়ত যি খবৰ আহিছে শেহতীয়া যি খবৰ আছে সেই শেহতীয়া খবৰ অনুযায়ী লাভ কৰিছে আৰু এশ তিৰাশীটাত তেওঁ লিড কৰা পৰিছে জবাৰ দাস মই আপোনাৰ কাষলৈ আহিছো এই মুহূৰ্তত যদি আপুনি শুনি আছে এই মুহূৰ্তত জবাৰদাস আপোনালোকক জনাই আছো আৰু গৌৰীপুৰ গৌৰীপুৰৰ হয় জবাৰ দাস যদি আপুনি এই মুহূৰ্তত শুনি আছে কোকৰাঝাৰ যিহেতু কোকৰাঝাৰত বাৰখনকৈ আসন আছে তাৰ ভিতৰত এই মুহূৰ্তত যদি আমি চাওঁ চাৰিখন আসনত বি পি এফ আৰু চাৰিখন আসনত ইউ পি পি এলে অগ্ৰগতি লাভ কৰিছে আৰু সমান্তলভাৱে এখন আসনত এই মুহূৰ্তত বিজেপিয়ে অগ্ৰগতি লাভ কৰাৰ খবৰ আহি পৰিছে গতিকে কোকৰাঝাৰ খুবেই গুৰুত্বপূৰ্ণ বি টি চি নিৰ্বাচনত গতিকে নিশ্চিতভাৱে জমা দাস এই মুহূৰ্তত যদি কোৱা হয় এই যি ফলাফল আমাৰ হাতত আহি পৰিছে তাৰ ফালৰ পৰা যদি কোৱা হয় নিশ্চিতভাৱে এই মুহূৰ্তত কিন্তু ইউ পি পি এলে শক্তিশালী ভূমিকা গ্ৰহণ কৰিছে আমি জমা দাসৰ সৈতে পুনৰবাৰ সংযুক্ত হ'ম কিন্তু এই মুহূৰ্তত আমাৰ হাতত কেইবাটাও ব্ৰেকিং নিউজ আহি পৰিছে আমি জনাই ল'ব বিচাৰিছোঁ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছে গুৰেশ্বৰত পোষ্টেল বেলট ভোটগণনাৰ ফলাফল ইতিমধ্যে আহি পৰিছে এই মুহূৰ্তত গুৰেশ্বৰত পোষ্টেল বেলটৰ ভোটগণনা আহি পৰিছে বি পি এফে এখন আসন বিজেপিয়ে চাৰিখন আৰু ইউ পি পি এলে আঠচল্লিছখন আসন এই মুহূৰ্ত লাভ কৰিছে নিৰ্দলীয়ই বাইছখন আসন লাভ কৰিছে চি পি আই এম এ দুখন আসন লাভ কৰিছে জনাইছে এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ সাতাইছ নং নাগৰিজুলি পোষ্টেল বেলট ভোটৰ ভোটগণনাৰ ইতিমধ্যে ফলাফল আমাৰ হাতত আহি পৰিছে এই মুহূৰ্তত বিজেপিয়ে আঠখন নিৰ্দলীয় দহখন আৰু ইউ পি পি এলে এখন আসন এই মুহূৰ্ত লাভ কৰিছে

বিজেপিয়ে কংগ্ৰেছে কংগ্ৰেছ প্ৰাৰ্থী বিনোদ ব্ৰহ্মৰ হাতত মাত্ৰ এটা ভোট এটা ভোট তেওঁ লাভ কৰিছে বিনোদ ব্ৰহ্মই কংগ্ৰেছৰ বি পি এফৰ পানীৰাম ব্ৰহ্মই এশ বিশটা ভোট লাভ কৰিছে এশ দুটা ভোট লাভ কৰিছে ইউ পি পি এলৰ ৰণগৌৰা নাৰ্জাৰীয়ে লাভ কৰিছে একাশীটা ভোট আৰু তেওঁলোক চিৰাং সমষ্টিৰ ফলাফল এই মুহূৰ্তত আহি পৰিছে তেওঁৰ ন চিৰাং সমষ্টিৰ ফলাফল আহি পৰিছে আৰু চিৰাং সমষ্টিত বিজেপিৰ অলক বসুমতাৰীয়ে বিশটা ভোট লাভ কৰিছে আৰু বি পি এফৰ খাইখ বসুমতে লাভ কৰিছে এশ ছটা ভোট ইউ পি পি এলৰ মাউতীপ ব্ৰহ্ম হাজোৱাৰীয়ে লাভ কৰিছে এশ একত্ৰিছটা ভোট জি এছ পিৰ বিদ্যুৎ শৰণে লাভ কৰিছে ছটা ভোট আৰু চৈধ্য নং চিৰাংদ্বাৰ সমষ্টিৰ ফলাফল ইতিমধ্যে আহি পৰিছে পোষ্টেল বেলটৰ ফলাফল আহি পৰিছে বি পি এফৰ খামফা বৰগাৰীয়ে লাভ কৰিছে সত্তৰটা ভোট

বি পি এফ আৰু চাৰিখনত ইউ পি পি এলে অগ্ৰগতি লাভ কৰিছে সমান্তৰভাৱে বিজেপিয়ে এখন আসনত অগ্ৰগতি এই মুহূৰ্তত লাভ কৰিছে গতিকে কোকৰাঝাৰ যি সামগ্ৰিক দৃশ্যপথ সেই সামগ্ৰিক দৃশ্যপথে এই মুহূৰ্তত কি সূচায় আচলতে ইউ পি পি এলে কিছু পৰিমাণে শক্তিশালী ভূমিকা গ্ৰহণ কৰিছে নে বি পি এফেও প্ৰত্যাহ্বান জনাইছে কি সূচাই জবাৰ দাস আপুনি যোনটো তাত উপস্থিত আছে এই মুহূৰ্তত যে ইউ পি পি এল আৰু বি পি এফৰ মাজত তীব্ৰ মূল প্ৰতিদ্বন্দ্বিতা হৈছে কিন্তু বৰ্তমান সময়ত যিহেতু পষ্টেল বেলট খোলা হৈছে গতিকে এতিয়াৰ যিখন ছবি সেই ছবিয়ে কেতিয়াও ভৱিষ্যত নিৰূপণ নকৰিব অৰ্থাৎ শেষলৈ কি হ'ব কোন বি টি চিৰ চি হ'ব কোনে শেষ আহি মাৰিব সেয়া বৰ্তমানৰ যিটো ফলাফল সেই ফলাফলক লৈ নিৰূপণ কৰিব নোৱাৰি কিয়নো এইটো প'ষ্টেল বেলট মই বাৰে বাৰে কৈছোঁ পষ্টেল বেলট খুলি থকা হৈছে আৰু প'ষ্টেল বেলট খোলাৰ বাবে এতিয়াই বি টি চিত কি হ'ব বা কোনে কেইখন আসন লাভ কৰিব বা কাৰ চৰকাৰ হ'ব সেয়াটো ক'ব নোৱাৰি কিন্তু যেহেতু পোস্টেল বেলত খুলি থাকা হয়েছে ইমান সুন্দরক প্রচার চলাইছিল ইউ পি এলর যথেষ্ট আশা বি টি বিপিএফর যথেষ্ট আশা বিজেপির যথেষ্ট আশা কংগ্রেস জেআইডিএফর যথেষ্ট আশা গতি এই পোস্টেল এটা আমি অনুমান করবো ঠিক আমি অনুমানহে করবো আজি সন্ধ্যার ভাগ পাঁচ পৰা বা ছয় বজার ভিতর এখন ছবি ওলাব কোনে আচলতে বিটি সিত শেষ হাঁহি মারিব কার সরকার বিটি গঠন হব আমি সন্ধ্যার ভাগ সম্পূর্ণক গম পাম কিন্তু পোস্টেল বেলট যথেষ্ট খুলি থকা হৈছে বা প'ষ্টেল বেলটত যিখিনি বৰ্তমানলৈকে খবৰ আহিছে এই খবৰ অনুযায়ী আমি ক'ব পাৰোঁ তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে বি পি এফ আৰু ইউ পি পি এলৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে বি টি চিত আৰু ঠিক একেদৰে বৰ্তমান মুহূৰ্তত আমাৰ হাতত এটা শেহতীয়া খবৰ আছে সেই শেহতীয়া খবৰ অনুযায়ী আমি যদি কওঁ এই মুহূৰ্তত যিটো আচলতে দেৱৰগাঁও যিটো দেৱৰগাঁৱত এই মুহূৰ্তত আমি ক'ব লাগিব সেই দেৱৰগাঁও যিটো সমষ্টি সেই সমষ্টিটোতেই হাগ্ৰামা মহিলাৰীয়ে তেওঁ তাতে প্ৰতিদ্বন্দ্বিতা কৰিছিলে আৰু হাগ্ৰামা মহিলাৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰা সমষ্টিটোত বি পি এফে এহেজাৰ আঠশ ঊনষাঠিটা ভোট লাভ কৰিছে আৰু ইউ পি পি এলে এহেজাৰ নশ এটা ভোট লাভ কৰিছে এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ দেৱৰগাঁৱৰ যিটো প্ৰথম ৰাউণ্ড সেই প্ৰথম ৰাউণ্ডৰ অন্তত বি পি এফ অৰ্থাৎ হাগ্ৰামা মহিলাৰীয়ে এক হেজাৰ আঠশ ঊনষাঠিটা ভোট লাভ কৰিছে আৰু ইউ পি পি এলে এক হেজাৰ নশ এটা ভোট লাভ কৰিছে এই মুহূৰ্তত তাৰোপৰি আমি ক'ব পাৰোঁ মুছলপুৰ যিটো সমষ্টি আছে সেই মুছলপুৰ সমষ্টিটো ঠিক একেদৰে ইউ পি পি এলৰ অগ্ৰগতি বুলি ক'ব পাৰোঁ কিয়নো একাশীটা ভোট লাভ কৰিছে বি পি এফে আঠসত্তৰটা বাগানপৰা সমষ্টিটো ইউ পি পি এলে অগ্ৰগতি লাভ কৰিছে ছিয়সত্তৰটা বি পি এফে চৌৱন্নটা বিজেপিয়ে ঊনত্ৰিছটা এক কথাত এই যিসমূহ বৰ্তমানলৈকে যি প'ষ্টেল যি বেলট সেই পষ্টেল বেলটসমূহ খোলাৰ পিছত যিখন ছবি বৰ্তমান মুহূৰ্তত পোহৰলৈ আহিছে বা আমি ধৰিব পাৰিছোঁ এটা অনুমান কৰিব পাৰিছোঁ নেত্ৰ সেই ছবিখন হৈছে যে বি টি চিত তীৱ প্ৰতিদ্বন্দ্বিতা হৈছে ইউ পি পি এল আৰু বি পি এফৰ মাজত যদিও ইউ পি পি এল আৰু বি পি এফৰ মাজত ইতিমধ্যেই যি উত্তৰ মেৰু আৰু দক্ষিণ মেৰুত অৱস্থিত কৰিছে দুয়োগৰাকী নেতা প্ৰমোদ বড়োৱেই হওক বা হাগ্ৰামা মহিলাৰীয়ে হওক হাগ্ৰামা মহিলাৰীয়ে কোকৰাঝাৰৰ যি ঊনৈছটা পৰিষদীয় সময় সমষ্টি আছে সেই ঊনৈছটা পৰিষদীয় সমষ্টিৰ ভিতৰত তেওঁ অকলে অৰ্থাৎ বি পি এফে পোন্ধৰখন আসন লাভ কৰিম বুলি কৈছিল ইয়াৰ আগতে তেওঁ অৰ্থাৎ তেওঁ অকলেই প্ৰায় আঠাইছখন আসন লাভ কৰিম বুলি কৈছিল বা যিটো মেজিক নাম্বাৰ সেই মেজিক নাম্বাৰটো তেওঁ অকলেই চুব বা বিশেষ সংখ্যাটো তেওঁ লাভ কৰিব বুলি কৈছিল ঠিক একেদৰে প্ৰমোদ বড়ো কিন্তু কৈছিল যে তেওঁ অকলে ইউ পি পি এলে কাৰো সহায় নোলোৱাকৈ বি টি চিত চৰকাৰ গঠন কৰিব যথেষ্ট আত্মবিশ্বাসী আছিল ইউ পি পি এলৰ মুৰববী প্ৰমোদ বড়ো আৰু তেওঁ কিন্তু কৈছিল যে ইউ পি পি এলেও কিন্তু প্ৰায় সাতাইশা আঠাইশন আসন লাভ করে সরকার গঠন করব বিটিসি কিন্তু আমি কব বর্তমান মুহূর্তে বারে বারে কইস সন্ধ্যার ভাগলৈহে এটা আসলের ছবি পরিস্ফুট হব কিন্তু বর্তমান সময় যেহেতু পোস্টেল বেলত খোলা হয়েছে গতি এক কথা কব পড়ি বিপিএফ আর ইউপিপিএল মাজ তীব্র প্রতিদ্বন্দ্বিতা হয়েছে তীব্র প্রতিদ্বন্দ্বিতা আছে কিন্তু যুক্ত আসলতে। শেষ হাঁহি কোনে মাৰিব এই প'ষ্টেল বেলটৰ ফলাফলসমূহ চাই কিন্তু আমি এতিয়াই সঠিকভাৱে ক'ব পৰা নাযাব কিয়নো এতিয়াও বেলট বাকচসমূহ খুলিবলৈ যথেষ্ট সংখ্যক বেলট বাকচ খুলিবলৈ বাকী আছে কেৱল প'ষ্টেল বেলট অৰ্থাৎ যিসকল লোক চাকৰি কৰে বা কিছু সূত্ৰে তেওঁলোক দূৰত থাকে তেওঁলোকে প'ষ্টেলত ভোট দিছে সেই প'ষ্টেল বেলটসমূহে খুলি থকা হৈছে আৰু যিসকল ইয়াৰে স্থায়ী বাসিন্দা হয় তাৰ লগতে আমি ক'ব লাগিব যে বি টি চিত যিসকল লোক আছে বা যিসমূহ বাসিন্দা আছে সেই বাসিন্দাসমূহ অনাবড়ো বা বড়ো যিখিনি ভোট আছে সেই ভোট খিনি বিভাজন হ'ব আৰু আমি গতিকে এটা কথা ক'ব নোৱাৰোঁ যে যিটো সমষ্টিত ভোট বেলত খুলিব সেই সমষ্টিটোত কোনখিনি মানুহ আছে কোনখিনি মানুহে কোনজন নেতাক পচন্দ কৰিব ইত্যাদি ধৰণেহে আগবাঢ়িব গতিকে আমি এক কথাত নেত্ৰ ক'ব নোৱাৰোঁ যে বি টি চিত কোনে চৰকাৰ গঠন কৰিব কিন্তু তুলনামূলকভাৱে বৰ্তমানৰ যিটো পৰিস্থিতি সেই পৰিস্থিতি চাই ক'ব পাৰি বি পি এফ আৰু ইউ পি পি এলৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা এই মুহূৰ্তত চলি আছে বি পি এফত নেত্ৰবা মোৰ কথা শুনিছে জবা দাস মই মই আপোনাক সুধিব বিচাৰিছোঁ যে বাৰম্বাৰ কৈ থকা হৈছে যে প'ষ্টেল বেলট তাত খোলা হৈছে আৰু প'ষ্টেল বেলটৰ যি ফলাফল দেখিছোঁ সেই ফলাফল কিন্তু বিজেপিৰ সপক্ষত আমি দেখা নাই আৰু এটা কথা ঠিক যে প'ষ্টেল বেলটে এটা নিৰ্বাচনৰ দিশ কি হ'ব সেই দিশ হয়তো সঠিকভাৱে ক'ব নোৱাৰে কিন্তু গুৰুত্বপূৰ্ণ কথা এইটোৱে যে প'ষ্টেল বেলট সাধাৰণতে আমি ধৰি লোৱা হয় যে সচেতন নাগৰিকসকলে প'ষ্টেল বেলটৰ ভোট দিয়ে চাকৰিয়াল যিসকল থাকে যিসকলে কৰ্মসূত্ৰে বা কৰ্মব্যস্ততাৰ কাৰণে তেওঁলোকে ভোট দিব নোৱাৰে তেওঁলোকে পোষ্টেলৰ জৰিয়তে ভোট প্ৰদান কৰে গতিকে এটা কথা দেখা গৈছে নেকি যে চৰকাৰী চাকৰিয়াল তেওঁলোকে শাসনাধিষ্ঠ বিজেপি দল হওক বা তাত আমি যদি চাবলৈ যাওঁ ইউ পি পি এলৰ যিটো উত্থান পষ্টেল বেলটত সেইফালৰ পৰা বি পি এফৰ ক্ষেত্ৰতো অনীহা প্ৰকাশ কৰিছে চাকৰিয়ালৰ ক্ষেত্ৰত তেনে এটা পৰিস্থিতি তাত দেখা গৈছে নেকি নিশ্চয় নিশ্চয় সুশীল পাটোৱাৰী আমি ক'ব পাৰোঁ যে হয় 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 নিশ্চয় আমি ক'ব পাৰোঁ যে প্ৰতিষ্ঠান বিৰোধী এটা ঢৌ কিন্তু সকলোতে চলে যি বি পি এফে হাগ্ৰামা মহিলাৰী তেওঁ ইতিমধ্যে পোন্ধৰটা বছৰকাল প্ৰায় সোতৰটা বছৰ কাল তেওঁ এটা শাসন চলালে আৰু তাৰ পাছত যিসকল লোক সেই লোকসকলে পৰিৱৰ্তন বিচৰাটো এটা স্বাভাৱিক কথা একেবাৰে স্বাভাৱিক কথা যে বি টি চি বাসী ৰাইজে পৰিৱৰ্তন বিচাৰিছে একেদৰে ইউ পি পি এলর উত্থান গণ অভ্যুত্থান ইউ পি এলর উত্থান সেই উত্থানেও কিন্তু বহু কথা পোঁৰাই দিয়ে বহু কথা কৈ দিয়ে ইউ পি পি এলৰ উত্থানে কিন্তু আপুনি যিটো প্ৰশ্ন কৰিছে এই মুহূৰ্তত যে বি টি চিৰ যিসকল লোক আছে বা চাকৰিয়াল যিসকল লোক আছে সেই লোকসকলে কিন্তু এই মুহূৰ্তত এটা পৰিৱৰ্তন বিচাৰিছে বা বিজেপিৰ আচলতে যিটো ভেটি হ'ব লাগিছিল তেওঁলোকে যেনেধৰণে নিৰ্বাচনী প্ৰচাৰ চলাইছিল তেওঁলোকে যেনেধৰণে ইয়াতে লাখে লাখে কোটিয়ে কোটিয়ে টকা খৰচ কৰিছিল হেলিকপ্তাৰত আহি খুদ মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰী ৰাজ্যিক সভাপতি ৰঞ্জিত দাসকে আদি কৰি বিধায়ক অঙহীমহী বহু লোক আহিছিল ইয়াতে তেওঁলোকে তেওঁলোকে যথেষ্টখিনি ইয়াতে নিৰ্বাচনী প্ৰচাৰ চলাইছিল কিন্তু যি ৰূপে তেওঁলোকে প্ৰচাৰ চলাইছিল সেই আশানুৰূপ কিন্তু বৰ্তমান সময়লৈকে মই আকৌ কৈছোঁ পষ্টেল বেলট খুলি থকা হৈছে বৰ্তমান সময়লৈকে সেই ধৰণৰ ফলাফল কিন্তু বিজেপিৰ ফাললৈ যোৱা নাই ফলাফল গৈছে ইউ পি পি এললৈ ইউ পি পি এলক ৰাইজে যথেষ্ট পৰিমাণে সঁহাৰি দিছে মই আকৌ কৈছোঁ যে প্ৰতিষ্ঠান বিৰোধী এটা ঢৌ সকলোতে থাকে আৰু এই ঢৌটো খেদাবলৈ বা নতুন এগৰাকী নেতাক বিচাৰি হয়তো বি টি চিৰ ৰাইজে এই মুহূৰ্তত ভোট প্ৰদান কৰিছে আৰু আমি ক'ব পাৰোঁ এক কথা যে আমি যদি প্ৰথম পৰ্যায়ৰ নিৰ্বাচন চাওঁ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন সাত তাৰিখে অনুষ্ঠিত হৈছিল সাত ডিচেম্বৰত সেইদিনাখন প্ৰায় সাতসত্তৰ শতাংশ লোকে ভোট দিবলৈ আহিছিল ভোটৰ যি হাৰ আছিল সাতসত্তৰ শতাংশ আছিল দহ তাৰিখে দহ ডিচেম্বৰত যি কোকৰাঝাৰ আৰু চিৰাঙত যি আচলতে ভোট গ্ৰহণ হৈছিল বা ভোটদান হৈছিল সেই ভোটদানত প্ৰায় ঊনআশী দশমিক শূন্য এক শতাংশ হাৰ ভোটদানৰ হাৰ আছিল গতিকে আমি ক'ব পাৰোঁ ইমান লোকে হিলদল ভাঙি তেওঁলোকে ভোটদান কৰিবলৈ ওলাই আহিছিল ভোটদান কৰিছিল তেওঁলোকৰ যিগৰাকী মনৰ পচন্দৰ লোক আছিল সেই পচন্দৰ লোকক পচন্দৰ যি চৰকাৰ আছিল সেই চৰকাৰক বি টি চিত পুনৰবাৰ শাসনত অধিষ্ঠিত কৰিবলৈ তেওঁলোক ওলাই আহিছিল গতিকে ভোটদানৰ যিটো হাৰ ইমান বৃদ্ধি হৈছিল সেইফালৰ পৰা আমি ক'ব পাৰোঁ যে বি টি চিবাসী ৰাইজে নিশ্চয় পৰিৱৰ্তন বিচাৰিছে সেই পৰিৱৰ্তন বিচাৰিয়ে তেওঁলোকে ভোটদান তাৰোপৰি আমি এটা কথা ক'ব পাৰোঁ যে পোন্ধৰটা বছৰ শাসনকালত থকাৰ পিছত হাগ্ৰামা মহিলাৰীৰ যিটো স্থিতি সেই স্থিতি কিন্তু তেওঁ বৰ্তমান সময়তো কিন্তু বি টি চিত তেওঁ খুব সুন্দৰকৈ অক্ষুন্ন ৰাখিছে বুলি আমি ক'ব পাৰোঁ ইউ পি পি এলৰ অভ্যুত্থান হৈছে সেইটো এটা বেলেগ প্ৰসংগ কিন্তু আমি হাগ্ৰামা মহিলাৰীৰ কথা আমি যদি কওঁ নিৰ্বাচনৰ কেইটা দিনৰ কথা যদি আমি কওঁ নিৰ্বাচনৰ পিছত যি বেলট বাকচসমূহ টেম্পাৰিং কৰাৰ কথা অভিযোগ উত্থাপন হৈছিল ৰিগিঙৰ অভিযোগ উত্থাপন হৈছিল বা প্ৰমোদ বড়োৰ গাড়ীলৈ শিলগুটি দলিওৱা বা দুষ্কাৰ্য সংঘটিত হোৱা যথেষ্ট কিছু শান্তিমূলক হ'লেও কিন্তু আমি ক'ব পাৰোঁ কিছু কিছু ঠাইত বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল দুষ্কাৰ্যমূলক ঘটনা সংঘটিত হৈছিল কোনোৱে অশান্তিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছিল প্ৰিজাইডিং বিষয়াক তেওঁলোকে যথেষ্ট মাৰধৰ কৰাৰো অভিযোগ উত্থাপন হৈছিল কিন্তু তেনে পৰিপ্ৰেক্ষিততো ব্ৰিটিচিত যদি আমি কওঁ বি টি চিত কিন্তু হাগ্ৰামা মহিলাৰীৰ যিটো স্থিতি বা যিধৰণে তেনেধৰণে পষ্টেল বেলটত তেওঁৰ যিটো যেনেধৰণে বি পি এফে আসন বা ভোট লাভ কৰি গৈ আছে সেই তাৰ পৰা আমি এটা কথা ক'ব পাৰোঁ যে তেওঁৰ যিটো স্থিতি কিছু থৰকবৰক হ'লেও কিন্তু বি টি চি ৰাইজে পুনৰবাৰ বি পি এফকো ভোট দি আছে বা বি পি এফো যথেষ্ট পৰিমাণে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ইউ পি পি এলক যথেষ্ট পৰিমাণে আগবঢ়াই আছে আমি এই মুহূৰ্তত দেখুৱাইছোঁ অলপে আপোনালোকক এই মুহূৰ্তত দেখুৱাব বৰ্তমানৰ যি আচলতে সামগ্ৰিক পৰিৱেশ সেই সামগ্ৰিক পৰিৱেশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ আমি মন্তব্য ল'বলৈ এই মুহূৰ্তত যত্ন কৰিম মন্তব্য কিছু ল'বলৈ যত্ন কৰিম কেনেধৰণৰ এই মুহূৰ্তত পৰিৱেশ কেনেকুৱা কি চলি আছে এতিয়াতো ভালে চলি আছে আমি আমি দেখাত যেনেকৈ হ'ব লাগে এনেকৈ চাইলেণ্ট কিহঁতে চলি আছে পিছত কি হয় এইটো নাজানো বৰ্তমান সময়ত কোনে আগবাঢ়ি আছে মই এইটো ডিটেইলকৈ এতিয়াও লোৱা নাই বা কিছু কিছু ক্ষেত্ৰত ইউ পি পি এলে লিড কৰি থকা পৰিলক্ষিত হৈছে বা আপুনি এগৰাকী ইয়াৰ নাগৰিক হিচাপে মই সুধিছো বিষয়া হিচাপে বা একো ধৰণৰ বিষয়া হিচাপে মই সোধা নাই এগৰাকী নাগৰিক হিচাপে মই সুধিছোঁ যে বি টি চিত বি টি চিৰ ৰাইজে কাৰ চৰকাৰ অহাটো এই মুহূৰ্তত বিচাৰে এনেধৰণৰ কথা মই আপোনাক এগৰাকী নাগৰিক হিচাপে সুধিছোঁ বি টি চিৰ এগৰাকী নাগৰিক হিচাপে সুধিছোঁ সেইটো কোৱাটো মোৰ কাৰণে অলপ অসুবিধা হ'ব

আৰু অতি গুৰুত্বপূৰ্ণ কথা যে জবাই তাৰ পৰা আমাক জনাইছে যে কোকৰাঝাৰৰ পৰা জনাইছে যে দেৱৰগাঁও সমষ্টি অতি গুৰুত্বপূৰ্ণ সমষ্টি য'ত হাগ্ৰামা মহিলাৰে প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু প'ষ্টেল বেলটৰ গণনাৰ পাছত অতি গুৰুত্বপূৰ্ণ খবৰ যে পষ্টেল বেলটৰ গণনাৰ পাছত হাগ্ৰামা মহিলাৰীয়ে দেৱৰগাঁৱত পিছ পৰি আছে আৰু তাত আগবাঢ়িছে ইউ পি পি এলে গতিকে অতি গুৰুত্বপূৰ্ণ কথা যে হাগ্ৰামা মহিলাৰী বি টি চিৰ একালৰ কাৰ্যবাহী মুখ্য কাৰ্যবাহী হাগ্ৰামা মহিলাৰীয়ে ইউ পি পি এলৰ সৈতে তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰ সন্মুখীন হৈছে পোষ্টেল বেট বেলটৰ ফলাফলত তেওঁ পিছ পৰি আছে নিশ্চিতভাৱে ক'ব লাগিব এই মুহূৰ্তত আন এক যি খবৰ আহি পৰিছে হাগ্ৰামা মহিলাই কিন্তু দুইটা সমষ্টিতে এই মুহূৰ্তত পিছ পৰি থকা খবৰ আহিছে সেই খবৰ আমি জনাম কিন্তু কৈৰাবাৰী আৰু নলয় বি পি এফৰ অগ্ৰগতি চিংৰা সমষ্টিত চিৰাং সমষ্টিত বি পি এফৰ পানীৰাম ব্ৰহ্মৰ অগ্ৰগতিত আৰু কোকৰাঝাৰৰ তিনিখন আসনত বি পি এফে অগ্ৰগতি লাভ কৰিছে বহুত তিনিখন আসনত বি পি এফে অগ্ৰগতি লাভ কৰিছে কোকৰাঝাৰৰ দুখন আসনত আগবাঢ়ি আছে ইউ পি পি এল কোকৰাঝাৰৰ খবৰ আমি এই মুহূৰ্তত জনাই আছোঁ দুখনত ইউ পি পি এল তিনিখনত বি পি এফ এখন আসনত এই মুহূৰ্তত বিজেপিয়ে অগ্ৰগতি লাভ কৰি থকা খবৰ আহি পৰিছে এয়া কোকৰাঝাৰক খবৰ দিছোঁ পাঁচ নৈ চেৰফাং সমষ্টিত প্ৰথম ৰাউণ্ডৰ ভোটগণনা ইতিমধ্যে সম্পন্ন হৈছে প্ৰথম ৰাউণ্ডৰ ভোটগণনা সম্পন্ন হোৱাৰ পাছত বিজেপিৰ প্ৰাৰ্থী দীপক দীপকে মূৰেৰ অগ্ৰগতি লাভ কৰিছে আৰু বি পি এফৰ শ্যাম চুন্দিতকৈ এশ এহেজাৰ এশ ছয়শীটা ভোটত অগ্ৰগতি লাভ কৰিছে এহেজাৰ এশ ছয়াশীটা ভোটত অগ্ৰগতি লাভ কৰিছে নামৰ খবৰটো হৈছে এই মুহূৰ্তত কচুগাঁও আৰু দেৱৰগাঁৱৰ যি দুটা সমষ্টিত হাগ্ৰামা মহিলাৰী বি টি চি প্ৰধান হাগ্ৰামা মহিলাৰে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল কিন্তু সেই দুয়োটা সমষ্টিতেই এই মুহূৰ্তত হাগ্ৰামা মহিলাৰী পিছ পৰি আছে কচুগাঁও সমষ্টিত এই মুঠত হাগ্ৰামা মহিলাৰী পিছ পৰি আছে আৰু একে সময়তে দেৱৰগাঁৱত বি পি এফে হাগ্ৰামা মহিলাৰীয়ে এই মুহূৰ্তত এহেজাৰ আঠশ ঊনসত্তৰটা ভোট লাভ কৰাৰ বিপৰীতে কিন্তু ইউ পি পি এলে লাভ কৰিছে এহেজাৰ নশ এটা ভোট আৰু ইউ পি পি এলৰ ইউ পি পি এলৰ বুদ্ধদেৱ মুছাহাৰীয়ে এহেজাৰ নশ এটা ভোট লাভ কৰিছে প্ৰায় প্ৰায় ত্ৰিছৰ পৰা চল্লিছটা ভোটত এই মুহূৰ্তত পিছ পৰি আছে হাগগ্ৰামা মহিলাৰী দুয়োটা সমষ্টিত যিটো প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল কচুগাঁও আৰু দেৱৰগাঁৱৰ দুয়োটা সমষ্টিতেই বি টি চিৰ যি প পূৰ্বৰ চীফ আছিল বা চিফ হাগ্ৰামা মহিলাৰী বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰী এই মুহূৰ্তত দুয়োটা সমষ্টিত যিটো সমষ্টিতে প্ৰতিদ্বন্দ্বিতা আগবাঢ়িছিল কচুগাঁও আৰু দেৱৰগাঁও দুয়োটা সমষ্টিত এই মুহূৰ্তত পিছ পৰি আছে সেই খবৰ ইতিমধ্যে অব্যাহত ৰাখি পৰিছে তাৰ বিপৰীতে কিন্তু দুয়োটা সমষ্টিতেই এই মুহূৰ্তত ইউ পি পি এলৰ উত্থান দেখা গৈছে আৰু দে বিশেষকৈ দেৱৰগাঁও যিটো সমষ্টি আছিল তাত কিছু সময়লৈকে হাগ্ৰামা মহিলা আগবাঢ়ি আছিল কিন্তু এই মুহূৰ্তত দেৱৰগাঁও সমষ্টিত ইউ পি পি এলৰ বুদ্ধদেৱ মুছাখাৰীয়ে আগবাঢ়ি আছে তেওঁক ঊনৈছশ এটা ভোট এই মুহূৰ্তত লাভ কৰিছে তাৰ বিপৰীতে হাগ্ৰামা মহিলাৰীয়ে ওঠৰশ ঊনসত্তৰটা ভোট এই মুহূৰ্তত লাভ কৰাৰ খবৰ আহিছে সুশীল পাত্ৰই অৰ্থাৎ এই মুহূৰ্তত ক'ব লাগিব যে হাগ্ৰামা মহিলাৰীয়ে কিছু পৰিমাণে কিন্তু যিটো সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল সেই দুটা সমষ্টিতে এই মুহূৰ্তত পিছ পৰি আছিল তীব্ৰ প্ৰতিদ্বন্দ্বিতা আমি ক'ব লাগিব যে বি টি চিৰ প্ৰধান আছিলে হাগ্ৰামা মহিলাৰ হাগ্ৰামা মহিলাৰী দুটাকো সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু দুয়োটা সমষ্টিতে তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰ সন্মুখীন হৈছে আৰু এই মুহূৰ্তত যি শেহতীয়া খবৰ তেওঁতকৈ ইউ পি পি এলৰ প্ৰাৰ্থীয়ে বেছিকৈ ভোট লাভ কৰিছে মই বিজেপিৰ যুৱ নেতা আমাৰ মাজত উপস্থিত আছে অচিন্ত প্ৰাণ শৰ্মা মই আপোনাৰ ওচৰলৈ আহিছোঁ যে হাগ্ৰামা মহিলাৰীৰ এই মুহূৰ্তৰ স্থিতি কিন্তু প্ৰথম পৰ্যায়ত বেলটৰ পিছত প্ৰথম পৰ্যায়ত ভোটগণনা আৰম্ভ হৈছে আৰু সেইফালৰ পৰা দেখা গৈছে যে বি পি এফৰ কিন্তু ভাল ফলাফল দেখা পোৱা নাই তেওঁলোকৰ মুখ্য কাৰ্যবাহী একালৰ মুখ্য কাৰ্যবাহী এই হাগ্ৰামা মহিলাৰীৰ দুটাকৈ সমষ্টিত এটা সময়ত আগৰ নিৰ্বাচন বিলাকত যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে এটা কথা খুব স্পষ্ট আছিল যে তাত বড়োলেণ্ডত বি পি এফক বাদ দি কোনো ৰাজনৈতিক দলৰ শক্তিশালী স্থিতি নাছিল বা তেওঁলোকৰ যি ৰাজনৈতিক দল সেই ৰাজনৈতিক দলে এককভাৱে প্ৰায়সমূহ আসনে দখল দখল কৰিছিল আৰু বিৰোধী বুলি ক'বলৈ যোৱা সোতৰটা বছৰত তেওঁলোকে তাত শাসন কৰিলে কিন্তু বৰ্তমান সময়ত তাত প্ৰতিদ্বন্দ্বিতা দিবৰ কাৰণে ইউ পি পি এলে কওক বা বিজেপিয়ে কওক দুয়োটা দলে কিন্তু যথেষ্ট আক্ৰমণ প্ৰত্যাক্ৰমণ চলিল নিৰ্বাচনৰ সময়ত আৰু বৰ্তমান স্থিতিও আপোনালোকে দেখা পাইছে যথেষ্ট বিজেপিৰ সাংগঠনিক ভেটিৰ পৰা আৰম্ভ কৰি সকলো শক্তিশালী হৈছে আৰু এটা সমষ্টিত বিজেপিৰ যিটো বেলত যিটো বেলত যিটো মানে পোষ্টেল ভোট নহয় পোষ্টেল ভোট নহয় কিন্তু যেতিয়া আপুনি মই পৰৱৰ্তী সময়ত এটা কথা আপোনাক মই আগতেও কৈছোঁ যে আগবাঢ়ি আছে আৰু মূল বেলত যেতিয়া যুদ্ধ আৰম্ভ হ'ব নিশ্চয় আমি আশাবাদী মই আকৌ এবাৰ কৈছোঁ যে ভাল ফলাফল হ'ব আৰু বি পি এফৰ যিটো প্ৰথম ৰাউণ্ডৰ যিটো ভোটগণনা হৈছে হাগ্ৰামা মহিলাৰীৰ দৰে বহু নেতা ধাৰাসাৰী হ'ব সেইটো আপুনি নিশ্চিত ৰাখক আৰু এই ধাৰাষাৰ দুহেজাৰ একৈছত আৰু ধুমুহা গতিত সৃষ্টি হ'ব হয় এইবাৰ দেখা গৈছে যে হাগ্ৰামা মহিলাৰীয়ে এজন প্ৰবল প্ৰতাপী তাত নেতা আৰু একালত ক'ব পাৰি যে অপ্ৰতিদ্বন্দ্বী আছিলে হাগ্ৰামা মহিলাৰ কিন্তু হাগ্ৰামা মহিলাৰীয়ে দুটাকৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে দেৱৰগাঁৱত তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু এই মুহূৰ্তত আমাৰ হাতত যি খবৰ পৰিছে যে দেৱৰগাঁৱত তেওঁ ইউ পি পি এলৰ প্ৰাৰ্থীতকৈ কিছু ভোট কম পাই আছে গতিকে হাগ্ৰামা মহিলাৰে পূৰ্বতে অনুমান কৰিছিলে নেকি যে এই ধৰণৰ এটা পৰিস্থিতি হ'ব পাৰে যাৰ কাৰণে তেওঁ দুটাকৈ সমষ্টি চাওক নিৰ্বাচনৰ আগত দেখা দেখুওৱা তেখেতৰ কনফিডেণ্ট ডেফ ডেফিনেটলি প্ৰকৃত কনফিডেণ্ট নহয় তেওঁ নিজে বুজি পাইছিলে কিন্তু নিৰ্বাচন কেন্দ্ৰিক যেতিয়া য'ত হয় তেতিয়াহ'লে ডেফিনেটলি সেই কনফিডেন্স দেখুওৱাটো বৰ জৰুৰী হয় কাৰণ নিৰ্বাচনত ভোটাৰে ভোট দিব লাগিব কিন্তু তেওঁ নিজে বুজি উঠিছে যে আগৰ তেওঁ আধিপত্য নাই আৰু তেওঁ সেই একচত্ৰি সম্ৰাট হৈ থকা নাই আৰু সেইকাৰণে আপুনি এটা কথা লক্ষ্য কৰিছে আমাৰ নেতা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা কওক বা আমাৰ মাননীয় সভাপতি ৰঞ্জিত দাস ডাঙৰীয়া এটা কথা কৈছিল যে পঢ়িব জনাটো ডাঙৰ কথা বি পি এফে ইট ইজ ৰাইটিং অন দ্য ৱৰ্ল্ড পঢ়িব কেনেকৈ লয় সেইকাৰণে পঢ়াটো তেওঁলোকে তেওঁলোকে গম পাইছিলে যে পঢ়াটো তেওঁলোকৰ মতে পঢ়িছিলে আৰু সেইকাৰণে আমি নিৰ্বাচনৰ গোটেই ফলাফল অহা অহালৈকে আমি অপেক্ষা কৰিব লাগিব আৰু ভাৰতীয় জনতা পাৰ্টীৰ এক সবল স্থিতি বি টি আৰত থাকিব ইয়াক লৈ মই নিশ্চিত হয় নিশ্চিতভাৱে এই মুহূৰ্তত আমি আন এটা খবৰ আহি পৰিছে আমাৰ হাতত যাব বিচাৰিছোঁ কচুগাঁও যিটো সমষ্টিত হাগ্ৰামৰ মহিলাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তাৰ খবৰ আমাৰ হাতত আহি পৰিছে ইউ পি পি এলে এশ সাতটা ভোট লাভ কৰিছে বি পি এফে পঞ্চানব্বৈটা অৰ্থাৎ হাগ্ৰামৰ মহিলাই পঞ্চান্নব্বৈটা ভোট লাভ কৰিছে তাৰ বিপৰীতে ইউ পি এল ইউ পি পি এলে এশ সাতটা ভোট লাভ কৰিছে আৰু জি এছ পিয়ে সাতটা ভোট লাভ কৰিছে সাতটা ভোট লাভ কৰিছে ট'টেল হৈছে দুশ নটা ভোট তাৰ বিপৰীতে কিন্তু যদি চাওঁ ই পি পি এল এশ সাতটা ভোট লাভ কৰিছে আৰু দেৱৰুগাঁও যিটো সমষ্টিৰ কথা এইটো কথা আপুনি উল্লেখ কৰিছে বয়ত্ৰিছটাকৈ ভোটত এই মুহূৰ্তত হাগ্ৰামা মহিলাই পিছ পৰি আছে আৰু একে সময়তেই একে সময়তেই প্ৰায় বাৰটা ভোটত এই মুহূৰ্তত কচুগাঁও সমষ্টিটোত বাৰটা ভোটত পিছ পৰি আছে হাগ্ৰামা মহিলাৰী অৰ্থাৎ হাগ্ৰামা মহিলাৰীয়ে দুয়োটা সমষ্টিতে এই মুহূৰ্তত পিছ পৰি আছে এটা সমষ্টিত বাৰটাত আনটো সমষ্টিত তেওঁ বয়ত্ৰিছটা ভোটত তেওঁ এই মুহূৰ্তত হাগ্ৰামা মহিলাৰী পিছ পৰিছে এটা ব্ৰেকিং নিউজ আছে ব্ৰেকিং নিউজটো লৈ ল'ব বিচাৰিছোঁ আৰু চৌবিছ নং মুছলপুৰ সমষ্টিত বি পি এফৰ অগ্ৰগতিৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে চৌবিছ নং মুছলপুৰ সমষ্টিৰ খবৰ আমি জনাই আছোঁ ইয়াৰ বিপৰীতে পঁচিছ নং বাগানপৰা সমষ্টিত ইউ পি পি এলে অগ্ৰগতি লাভ কৰিছে চৌবিছ নং মুছলপুৰ সমষ্টিত বি পি এফৰ অগ্ৰগতি চৌবিছ নং মুছলপুৰ সমষ্টিত বি পি এফে অগ্ৰগতি লাভ কৰিছে পঁচিছ নং বাগানপাৰা সমষ্টিত ইউ পি পি এলে অগ্ৰগতি লাভ কৰিছে দুটা সমষ্টিৰ খবৰ আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছে মুছলপুৰ আৰু বাগানপাৰা সমষ্টি মুছলপুৰটো হৈছে চৌব্বিছ নং সমষ্টি য'ত বি পি এফে অগ্ৰগতি লাভ কৰিছে পঁচিছ নম্বৰ সমষ্টি হৈছে বাগানপাৰা সমষ্টি য'ত ইউ পি পি এলে অগ্ৰগতি লাভ কৰিছে অৰ্থাৎ এই মুহূৰ্তত এই কথা স্পষ্ট যে বি পি এফ আৰু ইউ পি পি এলৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা পৰিলক্ষিত হৈছে কেৱল এই মুহূৰ্তত যি যুঁজ নিৰ্বাচনী যুঁজ সেই যুঁজখন এই মুহূৰ্তত ইউ পি পি এল আৰু বি পি এফৰ মাজত দেখা পোৱা পৰিলক্ষিত হৈছে কিন্তু ক্ৰমাগতভাৱে ব্ৰিটিচি প্ৰধান হাগ্ৰামা মহিলাৰী বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰী কিন্তু এই মুহূৰ্তত দুয়োটা সমষ্টিত পিছ পৰি আছে কচুগাঁৱত তেওঁ বাৰটা ভোটত পিছ পৰি আছে আৰু একে সময়তেই দেৱৰগাঁৱত তেওঁ বুদ্ধদেৱ মুছাহাৰীৰ তুলনাত বয়ত্ৰিছটা ভোটত পিছ পৰি আছে হাগ্ৰামা মহিলাৰী শশীল বাটোৱেকাসোলা আহিছোঁ গতিকে চাবলৈ গ'লে হাগ্ৰামা মহিলাৰী ক্ৰমাগতভাৱে কচুগাঁৱত বাৰটা আৰু এই মুহূৰ্তত বয়ত্ৰিছটা ভোটত পিছ পৰি আছে দেৱৰগাঁও সমষ্টিত বুদ্ধদেৱ মুছাহাৰী গতিকে নিশ্চিতভাৱে ক'ব লাগিব ইউ পি পি এলে কিছু পৰিমাণে কিন্তু শক্তিশালী স্থিতি কিন্তু হাগ্ৰামা মহিলাৰীৰ নিজ সমষ্টিটো গ্ৰহণ কৰিছে নিশ্চয় অতি গুৰুত্বপূৰ্ণ খবৰ যে হাগ্ৰামা মহিলাৰী এই মুহূৰ্তত যি প্ৰথম ৰাউণ্ডৰ ভোটগণনা হৈছে প্ৰথম ৰাউণ্ডৰ ভোটগণনাত দেখা গৈছে কচুগাঁও আৰু দেৱৰগাঁও দুইটা সমষ্টিত তেওঁ পিছ পৰি আছে কিছু পৰিমাণে কিছু পৰিমাণে ভোটত তেওঁ পিছ পৰি আছে কচুগাঁৱত তেওঁ বাৰটা ভোটত পিছ পৰি আছে আৰু দেৱৰগাঁৱত তেওঁ বত্ৰিছটা ভোটত পিছ পৰি আছে যদিও যদি আপুনি বিধানসভা নিৰ্বাচন কয় বা লোকসভা নিৰ্বাচনৰ ক্ষেত্ৰত যদি আপুনি তুলনা কৰিবলৈ যায় তেতিয়াহ'লে এই ভোটটো তেনেই নগণ্য যিকোনো মুহূৰ্তত সলনি হ'ব পাৰে কিন্তু পৰিষদীয় নিৰ্বাচনৰ ক্ষেত্ৰত কিন্তু এয়া কিন্তু গুৰুত্বপূৰ্ণ কাৰণ পৰিষদীয় নিৰ্বাচনৰ ক্ষেত্ৰত ভোটাৰৰ যিমান সংখ্যা সেই সংখ্যা কিন্তু বৃহৎ নহয় গতিকে সেই বৃহৎ নোহোৱাৰ ফালৰ পৰা যদি আপুনি চাবলৈ যায় তেনেহ'লে বাৰটা ভোটৰ পাৰ্থক্য বা দেৱৰগাঁৱত বত্ৰিছটা ভোটৰ পাৰ্থক্য কিন্তু ক'ব পাৰি যে পৰিষদৰ নিৰ্বাচনত কিন্তু এয়া এক বৃহৎ ব্যৱধান নিশ্চিতভাৱে আৰু প্ৰথম পৰ্যায়ত যি ধৰণৰ বিশেষকৈ হাগ্ৰামা মহিলাৰ ক্ষেত্ৰত যি ধৰণৰ ট্ৰেণ্ড এটা দেখা গৈছে সেয়াও কিন্তু অতি চিন্তা কৰিবলগা বিষয় দুটাকৈ সমষ্টি ক্ষেত্ৰত এটা কথা ইয়াত হয়তো বেলট ভোটহে কাউণ্টিং হৈছে আৰু দেৱৰগাঁৱত মাত্ৰ কেৱল প্ৰথম ৰাউণ্ডৰ ভোট গৈছে ছ' সেইকাৰণে দেৱৰগাঁৱত যে হাগ্ৰামা মহিলাৰে যে পিছ পৰিছে এইটো কথা নিশ্চিত কিন্তু তেতিয়া আমি কচুগাঁৱৰ ক্ষেত্ৰত আমি প্ৰথম ৰাউণ্ডৰ ৰিজাল্ট অহালৈকে কিছু হয়তো অপেক্ষা কৰিব লাগিব তথাপিতো তেওঁ ইয়াতো বাৰটা ভোটত পিছ পৰি আছে নাই সেই নিশ্চিতভাৱে সেইটো কথা কৈছোঁ কিন্তু আমি যদি এই মুহূৰ্তত আপোনালোকক জনাওঁ ইউ পি পি এলে কিন্তু ঊনৈছখন আসনত অগ্ৰগতি লাভ কৰি আছে তাৰ বিপৰীতে মাত্ৰ নখন আসনত বি পি এফে অগ্ৰগতি লাভ কৰিছে গতিকে দহখন আসনৰ পাৰ্থক্য কিন্তু আছে বি পি এফে নখন বিজেপিয়ে তিনিখন কংগ্ৰেছে এখন আৰু ঊনৈশখনত হৈছে ইউ পি পি এল অৰ্থাৎ ঊনৈশখন আসনত অগ্ৰগতি লাভ কৰিছে গতিকে ইউ পি পি এলৰ যে স্থিতি সবল আৰু প্ৰথম ৰাউণ্ডৰ ভোটগণনা কিন্তু ইতিমধ্যে কেইবাটাও সমষ্টিত সম্পূৰ্ণৰ কিন্তু এই ধৰণৰ ফলাফল নহয় ইতিমধ্যে প্ৰথম পৰ্যায়ৰ ভোট গণনা আৰম্ভ হৈ গৈছে আৰু প্ৰথম পৰ্যায়ৰ ভোটৰ পাছতে এই ধৰণৰ এটা ফলাফল এটা আহিছে যিটো ট্ৰেণ্ড দেখা গৈছে ইউ পি পি এলৰ স্থিতি কিন্তু খুবেই সৰব দেখা গৈছে আৰু বি পি এফৰ বি পি এফৰ কিন্তু থৰকবোৰক ভেটি যে থৰকবোৰক হৈছে সেয়াও দেখা গৈছে আৰু স্বাভাৱিকভাৱে বিজেপিয়ে এইবাৰ যিধৰণে নিৰ্বাচনী প্ৰচাৰ চলাইছিলে প্ৰথমবাৰৰ বাবে বিজেপিয়ে এইবাৰ তাত আত্মপ্ৰকাশ কৰিছে আৰু বিজেপিতো কিন্তু ক'ব পাৰি যে এই মুহূৰ্তত স্থিতি কিন্তু ভাল যিহেতু প্ৰথমবাৰ তেওঁলোকে তাত বোধই প্ৰথম প্ৰথম এটাহে মাত্ৰ দেৱৰগাঁৱৰ ক্ষেত্ৰতহে বাকীবিলাক এতিয়া ডাঙৰ প্ৰশ্ন হৈছে যি যি ধৰণৰ ভোটৰ ধাৰাটো দেখা গৈছে এই ধাৰা মতে এই মুহূৰ্তত ইউ পি পি এল আগবাঢ়ি আছে আৰু প্ৰমোদ বড়োৰ দল বহু ক্ষেত্ৰত দেখা গৈছে এইবাৰ উজলি উঠিছে প্ৰমোদ বড়োৰ দল যদি উজ্বলি উঠে এয়া সকলোৱে স্পষ্ট যে এইবাৰ নিৰ্বাচনী যি প্ৰচাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তাত যি নিৰ্বাচনী প্ৰচাৰ সেই প্ৰচাৰৰ পৰা একাংশ লোকে পূৰ্বতে অনুমান কৰিছিল যে ভিতৰুৱাকৈ কিন্তু হাগ্ৰামা মহিলাৰ পৰা ক্ষমা কৰিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বা তেওঁৰ দলে তেওঁৰ দলে কিন্তু ভিতৰুৱাভাৱে ইউ পি পি এলক যেন সমৰ্থন দিছে কোনোবা কোনোবা স্থানত তেনেও এক ছবি দেখা গৈছে গতিকে যদি ইউ পি পি এলে কিছু ভাল ফলাফল দেখাব পাৰে তাৰ সমান্তৰালভাৱে বিজেপিয়েও যদি কিছু ভাল ফলাফল দেখাব পাৰে তেতিয়া হয়তো প্ৰমোদ বড়োক মুখ্য কাৰ্যবাহী হিচাপে নিৰ্বাচিত কৰি বিজেপিয়ে চাৰ প্ৰথম বিষয়টো হ'ল যে আমাৰ তাত বি টি আৰত থকা আমাৰ কৰ্মীসকল যোৱা সোতৰটা বছৰত হয় যোৱাটো নিৰ্বাচনৰ ক্ষেত্ৰতো মই সময়টো মই কেম্পেইনিঙত নিজে গৈছিলোঁ তেওঁলোক অতি আগ্ৰহী আছিল যে তেওঁলোকে এই নিৰ্বাচনটো তেওঁলোকে নিজে প্ৰতিদ্বন্দ্বিতা প্ৰতিদ্বন্দ্বিতা কৰক বিতৰ্ক গৈছিল তাৰ তিনিটা বিষয় প্ৰথম কথাটো হ'ল কৰ্মীৰ মনোবল দ্বিতীয় কথাটো হ'ল সাংগঠনিক ভেটি আৰু তৃতীয় কথাটো হ'ল যে সেই অঞ্চলসমূহত সেই য'ত আমাৰ দলৰ পতকা আসন এই তিনিটা বিষয় এই তিনিওটা বিষয় সংগতি ৰাখি পেলাই আমি এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছিলোঁ আৰু লগতে ভাৰতীয় জনতা পাৰ্টী যেনেকৈ সমগ্ৰ ভাৰতত জনপ্ৰিয়তা কমা নাই বৃদ্ধি হৈছে সেইকাৰণে আমি আশা কৰিছিলোঁ যে বি টি আৰৰ ক্ষেত্ৰতো ভাৰতীয় জনতা পাৰ্টীৰ এই জনপ্ৰিয়তা আৰু কিছু ফলাফল আমি নিৰ্বাচনৰ বেলট পেপাৰত দেখিবলৈ পাম আৰু সেই আশাকৈ লৈ আমি আগবাঢ়িছিলোঁ আৰু সেইকাৰণে আমি একেবাৰে শূন্যৰ পৰা আৰম্ভ কৰিছোঁ ভাৰতীয় জনতা পাৰ্টীয়ে আৰু আজিৰ দিনত আমি তেৰটাৰ পৰা পোন্ধৰটা চিট পাম বুলি আশা কৰিব পৰাটো এটা আচলতে আমাৰ কাৰণে ডাঙৰ সফলতা আৰু এই সফলতাৰ ধাৰা পৰৱৰ্তী সময়তো আমাৰ অব্যাহত থাকিব আৰু যিহেতু তাত আমাৰ কৰ্মীসকল যথেষ্ট মনোবল বৃদ্ধি হৈছে আৰু তেওঁলোকে আমাৰ যেতিয়া দলীয় নেতা বা আমি সকলোৱে লগ পাইছিল তেওঁলোকে এটা কথা কৈছিল যে দুহেজাৰ একৈছত আমি অতি খুব খুব ভাল ফলাফল আমি দেখুৱাবলৈ সক্ষম হ'ম যদি এইবাৰ বি টি চি নিৰ্বাচনত কোনো এটা দলে একক সংখ্যাগৰিষ্ঠতা লাভ নকৰে মেজিক নাম্বাৰ যদি কোনো চুব নোৱাৰে তেতিয়াহ'লে কি হ'ব আৰু যদি বিজেপিৰ এই যি উত্থান বিজেপি যদি কিছু আসন লাভ কৰে তেতিয়াহ'লে বিজেপি কাৰ সৈতে জড়িত হ'ব ৰাজনৈতিক দলৰ সঘন তেওঁলোকৰ মতৰ পৰিৱৰ্তন হয় নিৰ্বাচনৰ আগত আৰু নিৰ্বাচনৰ পিছত দুটা তেওঁলোকৰ মত থাকে গতিকে বিজেপিৰ কি স্থিতি হ'ব সেয়া হয়তো ভৱিষ্যতে ক'ব আজিৰ যি স্থিতি আজিৰ কি স্থিতি আজি বিজেপি বি পি এফৰ সৈতে এক প্ৰকাৰ ৰাইজে স্পষ্ট হৈছে আজিৰ তাৰিখত বিজেপি বি পি এফৰ সৈতে নাই বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে কি মন্তব্য কৰিছিল কালি সেই মন্তব্য আমি আপোনালোকক প্ৰথমতে শুনাই ল'ব বিচাৰিছোঁ এই যি মিত্ৰতা বৰ্তমানলৈকে থকা মিত্ৰতা উটুত থাকিব নে ভাঙিব ৰঞ্জিত দাসৰ মন্তব্যৰ পৰা আমাৰ এই কথা স্পষ্ট হ'ব মই ৰঞ্জিত দাসৰ মন্তব্য শুনাবৰ কাৰণে অনুৰোধ জনাইছোঁ যদি আমাৰ হাতত ৰঞ্জিত দাসৰ কালিৰ মন্তব্য যদি আমাৰ হাতত মজুত আছে তেতিয়াহ'লে মই ৰঞ্জিত দাসৰ সেই বক্তব্য মই ঈশান নিউজৰ দৰ্শকক শুনাবৰ কাৰণে মই আহ্বান জনাইছোঁ জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শক মানি আহিছে আৰু জগতগুৰু শ্ৰীমন্ত শংকৰদেৱে কি কৈছে কুকুৰৰ চিগালৰ গদৰ্ভৰ আত্মৰাম জানিয়া হবাকো কঢ়িয়াবা প্ৰণাম গতিকে আমি কুকুৰৰ চিগালৰ গদৰ্ভৰ আত্মৰামৰ কথা কওঁ গতিকে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱক আমি মানি অহা মানুহ কুকুৰ হওক বা শিয়ালে হওক বা গদৰ্ভক সকলোকে আমি আত্মৰাম বুলি কৈছোঁ এই ক্ষেত্ৰত কুকুৰৰ দৰে ব্যৱহাৰ আমি কেনেকৈ কৰিম এইটোতো এটা ভুল ব্যাখ্যা দিছে অপব্যাখ্যা দিছে এইটো ভাৰতীয় ভাৰতীয় জনতা পাৰ্টীৰ মূল্যবোধৰ ওপৰত ৰাজনীতি কৰি আহিছে গতিকে আমি তেনেকুৱা কৰা নাই যেতিয়া নিৰ্বাচনী যুঁজততো আপোনাৰ যেতিয়া পাণ্ডৱ পক্ষ কি কৰিলে পাণ্ডৱ পক্ষৰ গুৰুৰ গুৰু দ্ৰোণাচাৰ্য ভীষ্ম গুৰুৰ গুৰু ভীষ্ম সেই ভীষ্মক কি কৰিলে সৰসজ্জা কৰি থৈলে কিমান দুখ পাইছে পাণ্ডৱ পক্ষই গতিকে ৰণক্ষেত্ৰততো বিভিন্ন ধৰণৰ কৌশল অৱলম্বন কৰা হয় আমি যিয়ে কৌশল অৱলম্বন কৰিছোঁ ৰাইজৰ স্বাৰ্থত কৰিছোঁ কাৰণ ৰাইজে শিলডৌল ভাঙি যে আহিছে পৰিৱৰ্তনৰ কাৰণে আহিছে গতিকে সেই ক্ষেত্ৰত তেনেকুৱাই আমাৰ হৰ নিক্ষেপ হৈছে ৰাইজৰ স্বাৰ্থত গতিকে দেশ আৰু দহৰ বাবে যি কৰা হৈছে তাত কোনেও বেয়া পাব নালাগে আৰু তেনেকুৱা আমাৰ ইণ্টেনশ্যনো নাই হাগ্ৰামা মহিলা ডাঙৰে কৈছিলে যে আমি ৰঞ্জিত দাসৰ সৈতে মিত্ৰতা কৰা নাই আমি দিল্লীলৈ আমি মিত্ৰতা কৰিছোঁ সেয়া আমি প্ৰধানমন্ত্ৰী মোদীক ক'ম জে পি নাড্ডাই ক'ম অমিত শ্বাহক ক'ম ৰঞ্জিত দাস কোন তেনেকুৱাতো স্পষ্টকৈ কৈছে গতিকে কেন্দ্ৰত যদি তেওঁলোকে হেঁচা প্ৰয়োগ কৰে আপোনালোকৰ মিত্ৰতা হ'ব পাৰে নেকি যে বি পি এফৰ সৈতে পুনৰ মই যদি বেলেগ দলক যদি ৰিপ্ৰেজেণ্ট কৰি থাকিলোহেঁতেন তেতিয়া কথাটো বেলেগ আছিলে মই ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি মাননীয় অমিত শ্বাহ ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টীৰ সদস্য মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টীৰ সদস্য আমাৰ জে পি নাড্ডা ডাঙৰীয়া বিজেপিৰে সদস্য সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ সদস্য গতিকে তেওঁলোকে কি যুক্তিত ক'লে মইতো বস্তু বুজি পোৱা নাই তেতিয়াহ'লে যদি আমি যদি কোনোবাই যদি কওঁ যে আমি বি পি এফৰ কিবা কথা এটা আমিতো কৈছোঁ যে আমাৰ একমাত্ৰ এম চি এল এ ধৰ্মাৰায়ণ দাসক এম চি এল এ নিদিলে তিনি বছৰ আগতে তেওঁলোকক আমি কাকতি মিনতি কৰিছিলোঁ আৰু হাগ্ৰামা মহিলাৰে সেইটো কি কৰিছিলে ৰিজেক্ট কৰিছিলে আমি যদি কওঁ যে নহয় আমিতো হাগ্ৰামা মহিলাৰে ব্যক্তিগত কথা তেনেকৈতো আমি কোৱা নাই কাৰণ তেওঁ যিটো সভাপতি তেওঁ যিটো কথা এষাৰ কৈছে সেইটো অফিচিয়েল কথা গতিকে মই যি আশাৰ কথা কৈছোঁ অসমৰ ক্ষেত্ৰত অফিচিয়েল গতিকে সেইকাৰণে ৰঞ্জিত দাসৰ কথা মানা নামানাৰ কাৰণেতো আজি এইটো আহিলে হুইছ ৰঞ্জিত দাস বুলি কোৱাৰ কাৰণেতো আজি এইটো হ'ল জনসাধাৰণে বা আমাৰ কাৰ্যকৰ্তাসকলে এইটো ব্যৱস্থা ল'লে দলৰ আমাৰ ডিচিপ্লিন থকা এটা দল এটা দলে যিটো সিদ্ধান্ত লয় সকলো দলৰ কাৰ্যকৰ্তা হিচাপে সকলোৱে মানি লয় ভাৰতীয় জনতা পাৰ্টীয়ে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শক মানি আহিছে ৰঞ্জিত দাসৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ এয়া মন্তব্য আৰু এই মুহূৰ্তত আমি ৰঞ্জিত দাসৰ মন্তব্যৰ আমি বিশ্লেষণ কৰিম কিন্তু তাৰ পূৰ্বে আমি যাব বিচাৰিছোঁ আমাৰ সংবাদদাতা বিক্ৰমজন ৰয় চৰলৈ তেওঁ আমাক বি টি চি নিৰ্বাচনৰ শেহতীয়া পৰিস্থিতিৰ বিষয়ে জনাব বিক্ৰম শেষতীয়া পৰিস্থিতি কোনে ক'ত আগবাঢ়ি আছে প্ৰথম ৰাউণ্ডৰ ভোট প্ৰায় শেষ হওঁ হওঁ বহুকেইটা সমষ্টিত মহাবিদ্যালয়ত আৰু ইয়াত চাৰিটা পৰিষদীয় সমষ্টিৰ কাৰণে ভোটগণনা চলি আছে আৰু এই মুহূৰ্তলৈ আমাৰ হাতত আহিছে দুটা সমষ্টিৰ ফলাফল ইয়াৰে ষোল্ল নং নিচিমা সমষ্টিত বি পি এফৰ জেমছ বসুমতাৰী পাইছে তিনি হাজাৰ বাইছটা ভোট ইউ পি পি এলৰ নিৰ্মল বৰ্মাই পাইছে তিনি হাজাৰ দুশ পাঁচটা ভোট আনহাতে যমুনা বৰুৱাই পাইছে ঊনপঞ্চাছটা ভোট ঠিক তেনেকৈ সতৰ নং চুপাইজাৰ সমষ্টিৰ বি পি এফৰ প্ৰভাত বসুমতাৰী পাইছে তিনি হাজাৰ সাতশ ষোল্লটা ভোট গুণেশ্বৰ গোৱাৰী পাইছে দুই হাজাৰ চাৰিশ চৌৰান্নব্বৈটা ভোট আনহাতে অৰুণ বসুমতাৰী পাইছে তিনিশ সাতচল্লিছটা ভোট আৰু জি এছ পিৰ বিজয় কুমাৰ ডেকাই পাইছে চাৰিশ একাশীটা ভাত পুনৰবাৰ কৈছোঁ যে ষোল্ল নং নিচিমা সমষ্টিৰ বি পি এফৰ জেন্স বসুমতাৰী পাইছে তিনি হাজাৰ বাইছটা ভোট ইউ পি এফ নিৰ্মল কুমাৰ পাইছে তিনি হাজাৰ দুশ পাঁচটা ভোট অৰ্থাৎ ইয়াত ইউ পি পি এল আগবাঢ়ি আছে এশ তিৰাশীটা ভোটত ঠিক তেনেকৈ চুপাইঝাৰ সমষ্টি সোতৰ নং যি চুপপাইঝাৰ সমষ্টি তাত বি পি এফৰ প্ৰভাত বসুমতাৰী পাইছে তিনি হাজাৰ সাতশ ষোল্লটা ভোট ইউ পি এলৰ গুণেশ্বৰ গয়াৰী পাইছে ন দুই হাজাৰ চাৰিশ চৌৰান্নব্বৈটা ভোট অৰ্থাৎ ইয়াত বি পি এফৰ প্ৰভাত বসুমতাৰী আগবাঢ়ি আছে আৰু মই এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে বি পি এফৰ প্ৰাৰ্থী তেখেতৰ পৰা জানিব বিচাৰিম দাদা কিমানটা বজাত আগবাঢ়ি আছে আমি বাৰশ বাইছ বাইছ লীড লৈ আছোঁলৈকে অব্যাহত থাকিব আৰামছে থাকি যাব ছেকেণ্ড ৰাউণ্ডতো আমি নিশ্চয় ভাল এটা অনুভৱ কৰিব পাৰিম পাৰিম নিশ্চয় আমি আগবাঢ়ি আছোঁ আৰু জিতি যাম এয়া আছিল ছুপাইঝাৰ সমষ্টিৰ যি অগ্ৰগতি লাভ কৰি থকা বি পি এফ দলৰ প্ৰভাত মসুমতাৰী আৰু শেহতীয়াকৈ দেখা গৈছে যে যি বিজনীৰ যি চাৰিটা সমষ্টিত আছে ইয়াৰ দুটা সমষ্টিত ইতিমধ্যে ফলাফল প্ৰথম ৰাউণ্ডৰ ফলাফল ঘোষণা কৰিছে আৰু দেখা গৈছে যে ইউ পি পি এল আৰু বি পি এফ এই দুটা দলৰ মাজতহে প্ৰতিদ্বন্দ্বিতা হৈছে বাকী কোনো এটা ৰাজনৈতিক দল ইয়াত প্ৰতিদ্বন্দ্বিতা অহা নাই আৰু শেহলৈকে কি পৰিস্থিতি হয় সেয়া আমি পৰৱৰ্তী সময়ত জনাব পাৰিম বৰ্তমান সময়ত দেখা গৈছে যে এটা সমষ্টিত চলন নিচিমা সমষ্টিত ইউ পি পি এল দলে অগ্ৰগতি লাভ কৰি আছে আনহাতে চুপাইজাৰ সমষ্টিত বি পি এফ দলে অগ্ৰগতি লাভ কৰি আছে অঁ নিশ্চয়কৈ দেখা গৈছে যে শেহতীয়া যি পৰিস্থিতি বিশেষকৈ বিজনিত মিচিমা মিচিমা সমষ্টিত ইউ পি পি এল এশ তিৰাশীটা ভোটত আগবাঢ়ি আছে আৰু সত্তৰ নম্বৰ সমষ্টিটোত প্ৰভাত বসুমতাৰী বি পি এফৰ প্ৰভাত বসুমতাৰী বৃহৎ সংখ্যক ভোট বুলি ক'ব লাগিব এক হাজাৰ দুশ বাইছটা ভোটত আগবাঢ়ি আছে প্ৰথম ৰাউণ্ডৰ ভোটগণনাৰ পাছত গতিকে কোনফালে গতি কৰে সেয়া কিছু সময় পিছত স্পষ্ট হ'ব আৰু এই মুহূৰ্তত আমাৰ মাজত উপস্থিত হৈছে অভিজিত মজুমদাৰ তেখেত আমাৰ মাজত আহিছে কংগ্ৰেছ দলৰ পৰা তেওঁ প্ৰতিনিধিত্ব কৰিছে আমাৰ ইয়াত আমি এই সমস্ত বিষয় আমি আলোচনা কৰিম মই অভিজিত মজুমদাৰ আপোনাক মই স্বাগতম জনোৱাৰ লগতে মই আপোনাক সুধিব বিচাৰিছোঁ যে যিটো ভোটৰ ট্ৰেণ্ড এই মুহূৰ্তত কংগ্ৰেছৰ কিন্তু বিশেষ তাত উত্থান দেখা পোৱা নাই এওঁ দিয়া পাৰোঁ কংগ্ৰেছ আপোনাক দুয়োটাই এক লগ হৈ প্ৰচাৰ কাৰ্যতো মিলিত হৈছিলে আৰু এই বিষয়টোৱে এটা বিশেষ ইংগিত বহন কৰিছিলে যে যিসকল অনাবৰ ভোট বা মাইনৰিটি ভোটক লৈ পেলাই এটা ৰাজনীতি কৰা বুলি ইতিমধ্যে এটা প্ৰচাৰ চলিছিলে বিশেষকৈ এ ইউ ডি এফৰ মৌলানা বদৰুদ্দিন আজমলৰ সৈতে যেতিয়া আপোনালোকৰ নিৰ্বাচনী প্ৰচাৰ চলিছিলে আৰু সেইটোৱে এটা বৃহৎ আপোনালোকক পজিটিভ দিশৰ ফালে লৈ যাব বুলি বহুত আশা কৰিছিল কিন্তু তেনেধৰণৰ ফলাফল এই মুহূৰ্তলৈকে প্ৰথম ৰাউণ্ডৰ গণনালৈকে কিন্তু দেখা পোৱা নাই বা পষ্টেল বেলটৰ ক্ষেত্ৰতো কিন্তু আপোনালোকৰ বা এ ইউ ডি এফৰ কোনো ধৰণৰ স্থিতি দেখা যাবে এতিয়া আরম্ভে কংগ্রেসের ফল নিশ্চিত ভাল হব আরও ভূমিত কংগ্রেসের আগর নির্বাচনে আপনি পাইছে যে কংগ্রেস কৰিব করবা নাই তো আমার এক্সপেক্টেশন যে ইয়ার থেকে আরও ভাল হব কমসে কম সেভেন টু এইট আমি পাম আপনার খেলিছে সে তেরোটা সমষ্টি নয় জানো হয় মানে কংগ্রেস ইউডিএফ কংগ্রেস ইন্ডিয়ান এফ এ সাতটা আর আপনা লোকৰ 13টা অৰ্থাৎ দুইটা দলে মিলি আপোনাৰ বিশটা সমষ্টি চিন্তা কৈছে আৰু তাৰ ভিতৰত আপুনি ভাবিছে যে সাতটা সমষ্টি আপোনালোকে পাব 7 টু 8 সমষ্টি এটা সময় কথা কব কৈছো আৰু এটা কথা মই আপোনাৰ সলৈ যে আপুনি সাইসে যে বিজেপিৰ ফলটো কেনেকুৱা হ'ল আৰু এটা কথা ঠিক যে অহংকাৰ কেতিয়াও ভাল নহয় অহংকারী পতনেৰ কাৰণ হিমন্ত বিশ্ব শর্মা জেনেকোৱা ভাবে অহংকারী একটা বিধ্বংসী রূপ লৈছিলে তাতে যে আমি তাতে অ্যাপসোলেট মেজরিটি পাম এটু রাইজ গম পালে চারি ফালে বিজেপির যেটু স্থিতি এতিয়া বর্তমানত পুরা গোটে ভারতবর্ষে বিজেপি তলানিতে গুছি গে আছে লাহে লাহে কিয় কারণে যে দ্রব্যমূল্য ইমান চরম পর্যায়ে গুছি গল আৰু এই তেতিয়া তাতে যে হেমন্ত বিশ্ব শর্মা বৃহৎ সংখ্যক এর কেলেঙ্কারি করেছে আর যদি কেলেঙ্কারি করে থাকে এটা মিত্র দল থাকলে মন্ত্রী থাকিলে এইটাই কথা তার মিত্র দল কেন থাকিলে আর এই একটা নাটক কিয়র কারণে যে কেলেংকাৰী যদি বি পি এফে মুৰব্বী কৰে বা বি পি এফে কোনোবা কৰে ত'লে বিজেপিৰ ফালৰ পৰা কেলেংকাৰীৰ মুৰব্বী হ'ল হিমন্ত বিশ্ব শৰ্মা কিয়নো হিমন্ত বিশ্ব শৰ্মা ফাইনেন্স মিনিষ্টাৰ তাৰ ছাপৰ্ট নাথাকিলে কেলেংকাৰী কেনেকুৱা হ'ব যদি কেলেংকাৰীৰ কাৰণে কোনোবা দোষী সাব্যস্তই জেল যাব লাগে তালে মই ভাবোঁ যে হিমন্ত বিশ্ব শৰ্মাই সৰ্বপ্ৰথম জেলত যাব সোমাব লাগে সেই নাটকখন সন্দৰ্ভত মই আপোনাক আৰু কথা কথা হৈছে আপুনি যদি ক'লে যে নাটক যে বি টি চি নিৰ্বাচনত যি ধৰণৰ প্ৰচাৰ চলিলে যে হাগ্ৰামা মহিলাৰে হাজাৰ কোটি টকাৰ দুৰ্নীতি কৰিছে চন্দন ব্ৰহ্মই চৰকাৰে ধৰণ অপচয় কৰিছে আৰু এখন মন্ত্ৰীসভাত থকাৰ পাছত বিজেপিৰ সৈতে তেওঁলোকে মন্ত্ৰীসভাত একেলগে আছে তাৰপাছত তেওঁলোকে চৰকাৰৰ ফালৰ প্ৰতিনিধিয়ে কৈছে যে দুৰ্নীতি হৈছে তেওঁলোকৰ মন্ত্ৰীয়ে দুৰ্নীতি হৈছে তাৰপিছত কিয় ব্যৱস্থা নহ'ল এই ধৰণৰ এটা প্ৰশ্ন আছে আৰু অন্য এটা কথা উদঙাই দিব বিচাৰিছোঁ যে কিছু সময় পূৰ্বে আমি দেখুৱালোঁ যে ৰঞ্জিত দাসে কালি এক মন্তব্য কৰিছিল যে তেওঁ শংকৰদেৱৰ উদ্ধতি দি কুকুৰ চিডাল গৰ্ধৱৰ আত্মা ৰাম অৰ্থাৎ সকলোৰে সৈতে তেওঁলোকে সদ্ভাৱ ৰাখিছে আৰু কৈছে যে আমি নিৰ্বাচনৰ ক্ষেত্ৰত আমি জয়ী হোৱাৰ ক্ষেত্ৰত বা নিৰ্বাচনী যি ৰণনীতি সেই সময়তে আমি কি কৰিছোঁ সেয়া ৰণনীতি এটা বেলেগ কথা তেওঁ মহাভাৰত উদাহৰণ দিছে আৰু নিৰ্বাচনৰ পিছৰ ইংগিত দিছে যে নিৰ্বাচনৰ পিছৰ পৰিস্থিতিটো বেয়া হ'ব কাৰণ প্ৰমীলাৰণী ব্ৰহ্ম কৈছে যে আমাক কুকুৰৰ দৰে ব্যৱহাৰ নকৰিব আৰু সেই প্ৰত্যুত্তৰত ৰঞ্জিত দাসে কৈছে যে আমি কুকুৰৰ দৰে ব্যৱহাৰ কৰোঁ আমি সকলোকে ভাল বুলি ভাবোঁ মাত্ৰ নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত হয়তো কিবা উচ্চ নিচ বা সেই ধৰণৰ মন্তব্য হ'ব পাৰে তেনেধৰণৰ এটা ইংগিত দিলে অৰ্থাৎ নিৰ্বাচনৰ পিছত যদি ফলাফল বি পি এফ আৰু বিজেপিৰ ফালে থাকে যে আকৌ দুয়োটা দলে লগ হ'লে চৰকাৰ গঠন কৰিব পাৰে তেতিয়াহ'লে তাৰমানে এই গোটেই যে ৰাইজক যে আপোনালোকে এইবোৰ কথা বুজালে সেইবোৰ হয়তো তল পৰিব ন প্ৰথমকৈ হয়তো বি পি এফৰ প্ৰথম তেখেতৰ কথাটোলৈ আহোঁ তেখেতে এটা কথা উল্লেখ কৰিছে প্ৰথমতে যে গোটেই ভাৰতত বিজেপিৰ নিম্নগামী যাত্ৰা আৰম্ভ হৈছে তেখেতে চাগে অকণমান সময়ত পাহৰি গৈছে যে নিউচিউজ বা কেতিয়াবা কিবা কাৰণত চাগৈ পাহৰি গৈছে চাওঁতে অলপ দিনৰ আগত উপ নিৰ্বাচনখিনি হ'ল উপ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীয়ে মধ্য প্ৰদেশত একৈছখন আঠাইছখনৰ হয় গুজৰাটত আঠখনৰ আঠখন উত্তৰ প্ৰদেশত সাতখনৰ ছখন আৰু কৰ্ণাটকত দুখনৰ দুখন আৰু কংগ্ৰেছ তাত শূন্য সেই কথাটো তেখেতে পাহৰিছে দ্বিতীয় উত্তৰটো মই আহোঁ তেখেতৰ যে এটা সময়ত বড়োলেণ্ডত কংগ্ৰেছৰ স্থিতি খুব সবল আছিল বৰ্তমান কংগ্ৰেছৰ এনেকুৱা এটা অৱস্থা যে এ আই ডি এফৰ আজমল ডাঙৰীয়াৰ হেলিকপ্টাৰত গৈ তেখেতে নিৰ্বাচনী প্ৰচাৰ চলাবলগীয়া হৈছে তাতো এতিয়ালৈকে আপোনালোকে যি ফলাফল যদিও এইটো অতি প্ৰাৰম্ভিক তাত আপোনালোকে দেখা পাইছে নিশ্চয় যে ইয়াত কংগ্ৰেছৰ কোনো অস্তিত্বই নাই তো এটা সময়ত কংগ্ৰেছ কংগ্ৰেছৰ অস্তিত্ব আছিল বড়োলেণ্ডত তেখেতসকলে আজিৰ দিনত শূন্য হ'বলৈ গৈছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ এটা সময়ত বৰভূমিত কোনো অস্তিত্ব নাছিল আৰু বৰ্তমান সময়ত আমি তিনিখনৰো অধিক আসনত চাৰিখন হৈছে বৰ্তমান চাৰিখন আসনত আমি অগ্ৰগতি লাভ কৰিছোঁ এইটো এই প্ৰথম ৰাউণ্ডৰ কাউণ্টিঙৰ শেষত তো সেইকাৰণে উত্থান কাৰ হৈছে অৱনমন কাৰ হৈছে সেইকাৰণে তেখেতে খুব ভালকৈ বুজা উচিত আৰু তৃতীয় কথাটো উত্তৰলৈ আহোঁ যে নিৰ্বাচন ৰাজনৈতিক দলসমূহৰ কাৰণে নিৰ্বাচনে সৰ্বোচ্চ আৰু বিষয়টো হ'ল ৰাইজেই গণতন্ত্ৰত ৰজা ৰাইজে যি মত দিয়ে সেই মতৰ মতেই ৰাজনৈতিক দলসমূহে আগন্তুক সময়ত কৰ্ম নিৰ্ধাৰণসূচী নিৰ্ণয় কৰিব লাগে যদি বড়োভূমিত ভাৰতীয় জনতা পাৰ্টীক কাৰোবাৰ লগত কোনোবা দলৰ লগত এলায়েঞ্চ কৰিবৰ কাৰণে আফটাৰ ৰিজাল্ট বড়ো ৰাইজে বৰভূমি ৰাইজে আদেশ দিয়ে তেনেহ'লে ভাৰতীয় জনতা পাৰ্টীয়ে সেই ক্ষেত্ৰত বিচাৰ বিবেচনা কৰিব আৰু আমি এতিয়াও আশাবাদী অতি প্ৰাৰম্ভিক এক অৱস্থা আহিছে মাত্ৰ চাৰিখন দেখা পাইছোঁ আমাৰ আৰু এই সংখ্যা পৰৱৰ্তী সময়ত হয়তো তেৰৰ পৰা পোন্ধৰলৈকে ষোল্ললৈকে বাঢ়িব বুলি আমি আশাবাদী আৰু আমি নিৰ্বাচনৰ গোটেই ব্যৱস্থাটোত আমি দেখা পাইছোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে অতি শক্তিশালী ৰূপত শূন্যৰ পৰা আৰম্ভ কৰা ধৰি অতি শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিছে আৰু এই ধাৰা দুহেজাৰ একৈছৰ নিৰ্বাচনলৈকে থাকিব আৰু যিটো কংগ্ৰেছে মনত সপোন দেখিছে কালি মই প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াৰ বাইদেউতাও দেখা পালোঁ যে তেখেতসকলে নিজক প্ৰথম সংশোধন কৰক তেখেতসকলে বৰ্তমান সময়ত এ আই ডি এফৰ নেগুৰত ধৰি নিৰ্বাচনী বৈতৰণি পাৰ কৰাৰ যি সপোন দেখিছে তাৰ ফলাফল কিন্তু অসমৰ ৰাইজে একৈছৰ নিৰ্বাচনত ভালকৈ দিব আৰু সেই কথা তেওঁলোকে বিচাৰ বিবেচনা কৰক নহ'লে কংগ্ৰেছৰ এই যি চ আসন বৰ্তমান বিধানসভাত আছে সেয়াও নাথাকিব পৰৱৰ্তী সময়ত আৰু ভাৰতীয় জনতা পাৰ্টীৰ চিন্তা তেখেতসকলে কৰিব নালাগে তেখেতলোকে নিজৰ চিন্তা কৰক মুৰব্বী যে নায়ক যে হিমন্ত বিশ্ব শৰ্মা এইটো কিন্তু নকলে কেলেংকাৰী হয় কেলেংকাৰী হয় তাতে যদি কোনোবা দায়ী থাকে মই ভাবো যে চেণ্ট্ৰাল ফান্দ আৰু ইয়াৰ পৰা নিশ্চয় নিশ্চয় তেতিয়াহ'লে আপোনালোকৰ স্বৰ্গীয় ক'ব নালাগে তেতিয়াহ'লে যোৱাটো সময়ত যিটো আপোনালোকৰ পোন্ধৰ বছৰ শাসনকালত বি পি এফ আপোনালোকৰ লগত আছিল তাৰ দুৰ্নীতি কথা কৈ নিৰ্বাচনী সভাবিলাকত আপোনালোকে ভাষণ ৰাখিছে তাৰ তাৰ দায়িত্ব কোনে ল'ব প্ৰথম কথাটো বিশ্ব শৰ্মাৰনেকুৱা ধে গম পায় যে আজি দ্ৰব্য মূল্য কেনেকুৱা চৰমস্থিতিত আহিছে আৰু আপোনাৰ যদি কোনো ঠাইত যদি ইলেকশ্যন হয় তাত কি প্ৰগ্ৰেছ হৈছে কি ডেভেলপ কৰিছে তাৰ ওপৰত লাগে আজি বান্দৰ আজি কিবা এনেকুৱা বক্তব্য দিব নালাগে আৰু সদায় নির্বাচনে এটা বস্তু আজি আজিকালি রাইজ আগর নিচা না নাই বহু ডেভেলপড হল আজিকালি রাইজ চাই আছে যে ডেভেলপমেন্ট কিমান হল কি কাম করেছে যদি সচাকে ডেভেলপমেন্টের কাম করে থাকে তার উপরে ইলেকশন খেলব লাগিছিল আপনারা ভাবিছিলে যে এনেকা করে কিবা করে প্রশাসন মোৰ হাতত আছে বিজেপি বহুত বেশি সংখ্যক আসন পাব এতিয়া আরও কলে যে এতিয়া মিত্রতা খোলা আছে এই ক এইটো ঘটনা সকলো ভাৰতবৰ্ষে গম পায় যে বিজেপি পাৰ্টি যেতিয়া মিত্ৰ দলৰ লগত থাকে যেতিয়া দেখে যে তাৰ স্বাৰ্থটো পূৰাণ হৈ গ'ল লগে লগে তাত আঁতৰি যায় এইটো পৰম্পৰা আকালী দলৰ লগত কৰিছে এইটো পৰম্পৰা শিৱসেনাৰ লগত কৰিছে এইটো পৰম্পৰা বিহাৰত নীতিশ কুমাৰৰ লগত কৰিছিলে আগৰ নিৰ্বাচন এইটো বিজেপিৰ পৰম্পৰা এতিয়া এ জে পিৰ লগতো কৰিব আৰু এটা কথা হ'ল প্ৰমল নাৰায়ণী বৰ্ম প্ৰমল নাৰায়ণী এতিয়া যে কৈ আছে কুকুৰে নিচিনা ইয়ে কৰি আছে যদি তাত অলপ তাৰ ভিতৰত পেষ্টিছ থাকে তেতিয়াহ'লে কিয় কাৰণে তাৰ চৰকাৰৰ লগত আছে আৰু মিত্ৰতাটোতো সকলোৱে গম পায় যে এইটো এটা যে মিত্ৰ দল বি পি এফ আৰু এইটো যে নাটক কৰি আছে এইটো সকলোৱে গম পায় আপুনি কি ভাবিছে ৰাইজ ডাঙৰীয়া মই আপোনাক এটা কথা সুধিছোঁ আপুনি ক'লে যে ৰাইজে ভোট দিব ডেভলপমেণ্টৰ ওপৰত বেছ কৰি আৰু এয়া সকলোৱে জনা কথা কিন্তু যিসমূহ শেহতীয়া ভাৱে ৰাষ্ট্ৰীয় পৰ্যায়ত যিসমূহ উপ নিৰ্বাচন হৈ গল সেই কথাখিনি যে উপ নিৰ্বাচন দেখা গৈছে যে অতি অতি শোচনীয় পৰাজয় বৰণ কৰিছে কংগ্ৰেছে এক প্ৰকাৰে ক'ব পাৰি যে অস্তিত্বহীন হৈ পৰিছে কংগ্ৰেছ আৰু গোটেই সৰ্বভাৰতীয় পৰ্যায়ত আপোনালোকৰ দলটোৰ ভিতৰতো আপোনালোকৰ বহুত খামখেয়ালি লাগিছে কপিল চিবালৰ দৰে নেতাই আপোনালোকৰ যিদৰে জ্যেষ্ঠ নেতাই আপোনালোকৰ দলৰ নেতাৰ বিৰুদ্ধেও তেওঁ মন্তব্য কৰিছে যে নেতৃত্বৰ অভাৱ হৈছে তেনেকুৱা জ্যেষ্ঠ নেতা বহুত আছে গতিকে অসমতো তেনেকুৱা পৰিস্থিতি আহিছে বি টি চি নিৰ্বাচনত আপোনালোকে কেইবাবছৰ ধৰি শাসনত থাকিল তেতিয়া আপোনালোকৰ বি পি এফ আপোনালোকৰ মিত্ৰ দল আছিল তাৰপাছতো আপোনালোকে কিন্তু বি টি চিত কোনো সবল নেতৃত্ব দিব পৰা নাই বা সবলভাৱে আপোনালোকে আত্মপ্ৰকাশ কৰিব পৰা নাই ইউ ডি এফৰ লগ হৈ আপোনালোকে সৰ্বমুঠ বিছখন আসনত আপোনালোকে প্ৰতিদ্বন্দ্বিতা কৰিছে য'ত চল্লিছখন আসন আছে অৰ্থাৎ চল্লিছখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈও আপোনালোকৰ সাহস হোৱা নাই দুটাকৈ দল লগ হৈ এই ক্ষেত্ৰত আপোনালোকৰ স্থিতি কি আৰু যদি এই ধৰণৰ আপোনালোকৰ একৈশৰ বড়োলেণ্ডে এটা বেলেগ ৰাজনীতি চলে আৰু আপুনি যে উপ নিৰ্বাচনৰ কথা ক'লে এইটো পৰম্পৰা এইটো আপুনি চাব যেতিয়া কংগ্ৰেছে আছিলে বা যি দল তাত মিনিষ্ট্ৰি কৰে তাৰ ওপৰতে উপ নিৰ্বাচনৰ ফলটো তাৰ ফালেই যায় এইটো আজি না স্বাধীনতাৰ পিছৰ পৰা ঘটনাটো বেলেগ আপুনি জানে যে তাতে কেনেকুৱা টাইপে ৰাজনীতি কৰিছে এতিয়া বিজেপিত তাতে পইচা আছে বল আছে ধন আছে প্ৰশাসন আছে তেনেকুৱা টাইপে আৰু উপ নিৰ্বাচনে সদায় ফলটো তার ফলেই যায় জোনে ইলেকশন করে আরও এতিয়া কংগ্রেসের স্থিতি আগের তুলনায় বহুত ভাল হল আপনি দু হাজার একুশের নির্বাচনে আপনি চাব যে কংগ্রেস এতিয়া আমার লগত এআইউডিএফের মিত্রতা হওয়া নাই কিন্তু যদি মিত্রতা হয় বা এ এআইডিএফের লগত যদি কংগ্রেস একই লগত যদি ইলেকশন খেলে মই ভাব যে কোনো ৰোগ হ'ব নোৱাৰে ৰাইজ জাগ্ৰত ৰাইজ গম পালে যে বিজেপি একো কৰা কৰা নাই বিজেপি শুধু আশ্বাসন দিয়ে কিন্তু পিছত কোনো কাম নকৰে নেক্সট দুহেজাৰ একৈশে পুনৰাই কংগ্ৰেছ বিপুল ভোটে জয়লাভ কংগ্ৰেছ নে কংগ্ৰেছ ইউ ডি এফ চা এতিয়া যেতিয়া অবধি আমাৰ লগত মিত্ৰতা হোৱা নাই আমি কংগ্ৰেছ ইউ ডি এফ ক'ব নোৱাৰোঁ আপুনিটো এটা বিষয়ে কৈছেই যে যদি এ আই ডি এফৰ লগত এলায়েঞ্চ হয় তেতিয়াহ'লে একৈছত চ' মই আপোনাৰ কথাকেইটা শুনাৰ ধৈৰ্য এটা কথা মনত ৰাখিব এতিয়াও বিজেপি এ আই ডি এফৰ লগত এক দুটা ঠাইত জিলা পৰিষদ দখল কৰে আছে যেতিয়া এ আই ডি এফ বিজেপিৰ লগত থাকে তেতিয়া তাত তুলসী পাত হৈ যায় যেতিয়া কংগ্ৰেছৰ লগত কথা বাৰ্তা আলোচনা পৰ্যায় যায় তেতিয়া বহুত কিবা কিবি ওলাই মই মোৰ উত্তৰটো দিবলৈ ধৈৰ্য ধৰি পেলাই আপুনি শুনিব বুলি আশা কৰিছোঁ কাৰণ আপোনাক মই যথেষ্টখিনি সময় দিছোঁ প্ৰথম বিষয়টো হ'ল যে আমি নিৰ্বাচনৰ যি যিবিলাক সভা আছিলে তাত আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাক কৈছে আৰু ডেফিনেটলি সেইটো কাৰণেই আমি বড়োলেণ্ডত ছেপাৰেটলি যদি আপোনাৰ পৰাজিত হয় আপোনাৰ বি টি চি ইলেকশ্যনে আপুনি কি এইটোৱেই ধৰিব যে হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে এনেকুৱা ৰেজাল্ট হ'ল মোক আপুনি উত্তৰকেইটা প্ৰথমে দিব দিয়ক আপুনি ধৈৰ্য ৰাখক আপোনাৰ উত্তৰ দি হয় ত' প্ৰথম বিষয়টো হ'ল যে ডেফিনেটলি যদি কোনোবাই কেলেংকাৰী হৈছে এইবিল এই বিষয়বিলাক এই দুৰ্নীতিৰ এনকুৱাৰী হ'ব আৰু বিয়াৰ ব্যৱস্থা হ'ব দ্বিতীয় বিষয়টো হ'ল তেখেতে কৈছে যে পঞ্জাৱৰ আকালী দল শিৱসেনা আকামী আকালী দলৰ মই বিষয়ে কওঁ যেতিয়া আপোনাৰ যিখন কৃষক বিল উপস্থাপন হৈছিল তাত যিখন কেবিনেট মিটিং আছিল কেবিনেট মিটিঙত তে তেতিয়াৰ মন্ত্ৰী এতিয়াৰ প্ৰাক্তন আৰু হৰ হৰমিত কৌৰ বাদল ডাঙৰীয়ানীয়ে তাত সেই সমৰ্থন জনাইছিলে পৰৱৰ্তী সময়ত পৰৱৰ্তী সময়ত কৃষক আন্দোলনৰ নাম লৈ মন্দিৰ আন্দোলন আৰম্ভ কৰোঁতে তেওঁলোকে দেখিলে যে পঞ্জাৱৰ মন্দীয়ে গোটেই অৰ্থনৈতিক ব্যৱস্থা আৰু তাৰ অৰ্থনীতিটো চলায় সেইকাৰণে তেওঁলোকৰ যদি এগেইনষ্টত যায় তেতিয়াহ'লে তেওঁলোকৰ নিৰ্বাচনসমূহত অসুবিধা হ'বৰ কাৰণে তেওঁলোক নিজে আঁতৰি গৈছে দ্বিতীয় বিষয়টো শিৱসেনাৰ ক্ষেত্ৰত শিৱসেনাক আমি আঁতৰাই পঠিওৱা নাই শিৱসেনা নিজে আঁতৰি মুখ্যমন্ত্ৰী হোৱাৰ সপোনৰ কাৰণে বা

আৰু পাঁচ নৈ চেৰফাঙত এহেজাৰ এশ ছয়াশীটা ভোটত অগ্ৰগতি বিজেপিৰ দীপক মূৰেৰ আৰু ধনশিৰিত এশ একাশীটা ভোটত অগ্ৰগতি বিজেপিৰ ৰাথেশ্বৰী বড়োৰ আৰু হৰিসিঙাত ইউ পি পি এলৰ সঞ্জয় স্বৰ্গীয়াৰীয়ে এশ ঊনচল্লিছটা ভোটত এই ভোটৰ অগ্ৰগতি লাভ কৰিছে ৰৌতাত ইউ পি পি এলৰ নীলজ স্বৰ্গীয়াৰীয়ে অগ্ৰগতি লাভৰ খবৰ ৰাখি পৰিছে ৰৌতাত ইউ পি পি এলে অগ্ৰগতি লাভ কৰিছে আৰু শালবাৰী সমষ্টিৰ প্ৰথম ৰাউণ্ডৰ ভোটগণনা ইতিমধ্যে সমাপ্ত হৈছে বি পি এফে এহেজাৰ ছশ তেসত্তৰটা ভোটত অগ্ৰগতি লাভ কৰিছে সমষ্টিত বিজেপি প্ৰাৰ্থীৰ অগ্ৰগতি লাভ কৰাৰ খবৰ ইতিমধ্যে আহি পৰিছে আৰু ভৈৰৱ কুণ্ডত ইউ পি পি এলৰ গোবিন্দ বসুমতাৰে অগ্ৰগতি লাভ কৰাৰ খবৰ ইতিমধ্যে এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আৰু এহেজাৰ এশ পঞ্চল্লিছটা ভোটত অগ্ৰগতি লাভ কৰিছে ইউ পি পি এলে পাঁচটেৰফাঙত এহেজাৰ এশ ছয়াশীটা ভোটত অগ্ৰগতি বিজেপিৰ দীপক মৰেৰ ধনশিৰিৰ এশ একাশীটা ভোটত অগ্ৰগতি লাভ কৰিছে বিজেপিৰ ৰাধেশ্বৰী বৰুৱে আৰু হৰিসিঙাত ইউ পি পি এলৰ সঞ্জয় স্বৰ্গীয়াৰ এশ ঊনচল্লিছটা ভোটৰ অগ্ৰগতি লাভ কৰিছে আৰু এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে দেৱৰগাঁও হাগ্ৰামা মহিলাৰীৰ যি সমষ্টিৰ প্ৰতিদ্বন্দ্বিতা কৰিছে তাৰ খবৰ ইতিমধ্যে আমাৰ হাতত আহি পৰিছে আৰু সাতটাকৈ ছটাকৈ ৰাউণ্ড ইতিমধ্যে সম্পূৰ্ণ হৈছে ছটা ৰাউণ্ড সম্পূৰ্ণ হোৱাৰ পাছত এই মুহূৰ্তত হাগ্ৰামা মহিলাৰীয়ে দেৱৰগাঁও সমষ্টি ছটা ৰাউণ্ড সমাপ্ত হোৱাৰ পাছত ওঠৰশ ঊনা ষাঠিটা ভোট লাভ কৰিছে আৰু ঊনৈছশ আঠটা ভোট লাভ কৰিছে ইউ পি পি এলৰ বুদ্ধদেৱ মুছাখাৰীয়ে ইউ পি পি এলৰ বুদ্ধদেৱ মুছাখাৰীয়ে ঊনৈছশ আঠটা ভোট লাভ কৰিছে আৰু একে সময়তে হাগ্ৰামা মহিলাৰীয়ে ওঠৰশ ঊনাষাঠিটা ভোট লাভ কৰিছে এয়া হৈছে দেৱৰগাঁও সমষ্টি হাগ্ৰামা মহিলাৰ মহিলাই মূৰ্তৰ পিছ পৰি আছে আৰু ইউ পি পি এলৰ বুদ্ধদেৱ মুছাহাৰী কিন্তু এই মুহূৰ্তত আগবাঢ়ি আছে তাৰ বিপৰীতে হাগ্ৰামা মহিলাৰী পিছ পৰি আছে দেৱৰগাঁৱত একে সময়তে কিন্তু কচুগাঁৱতো এই মুহূৰ্তত হাগ্ৰামা মহিলাৰী পিছ পৰি থকাৰ খবৰ ৰাখিছে অৰ্থাৎ দুয়োটা সমষ্টিতেই হাগ্ৰামা মহিলাই কিন্তু এই সময়টো পিছ পৰি আছে কিন্তু এই মুহূৰ্তত বিজেপিয়ে আৰু এখন আসনৰ অগ্ৰগতি লাভ কৰিছে চাৰিখন আসনৰ অগ্ৰগতি লাভ কৰিছে বি পি এফে তেৰখন আসনৰ এই মুঠৰ অগ্ৰগতি লাভ কৰা খবৰ ৰাখিছে কংগ্ৰেছে এখন আসনত এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি থকাৰ খবৰ কিন্তু আমাৰ হাতত আহি পৰিছে অন্যান্য গণসুৰক্ষা প্ৰাৰ্থীয়ে এই মুহূৰ্তত এখন আসনৰ অগ্ৰগতি লাভ কৰিছে তাৰ বিপৰীতে যদি চাওঁ এই মুহূৰ্তত ইউ পি পি এলে কিন্তু কেইবাখনো আসনৰ অগ্ৰগতি লাভ কৰি থকাৰ খবৰ আহি পৰিছে আৰু ইউ পি পি এলে এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি আছে ওঠৰখন আসনত অৰ্থাৎ এই মুহূৰ্তত ইউ পি পি এলে ওঠৰখন বি পি এফে তেৰখন বিজেপিয়ে চাৰিখন কংগ্ৰেছে এখন আসনত অগ্ৰগতি লাভ কৰি থকাৰ খবৰ আহি পৰিছে সুশীল পাটোৱাৰী নিশ্চয়কৈ অতি গুৰুত্বপূৰ্ণ বিশেষকৈ হাগ্ৰামা মহিলাৰীয়ে দুটা সমষ্টিত প্ৰথম পৰ্যায়ত পোষ্টেল বেলটৰ পৰা প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণালৈ কিন্তু পিছ পৰি আছে আৰু ক'ব পাৰি যে বৃহৎ সংখ্যক ভোট বুলি ক'ব লাগিব কাৰণ পৰিষদীয় নিৰ্বাচনত এশ ভোটত আগবাঢ়ি থকাটো কিন্তু বৃহৎ সংখ্যক ভোট বুলিয়ে ক'ব লাগিব দুটাকৈ সমষ্টি কচুগাঁও আৰু দেৱৰগাঁও এই দুয়োটা সমষ্টিত হাগ্ৰামা মহিলাৰে প্ৰতিদ্বন্দ্বা আগবঢ়াইছিল আৰু শেহতীয়া যি খবৰ সেই খবৰ মতে হাগ্ৰামা মহিলাৰে এই মুহূৰ্তলৈ দুয়োটা সমষ্টিত পিছ পৰি আছে আমি পুনৰ আহিছোঁ আমাৰ পূৰ্ব আলোচনালৈ আপুনি মই বিষয় তেখেতক জনাব খুজিছিলোঁ চ' মই হৰমিত কৌৰ বাদল ডাঙৰীয়াৰ কথা ক'লোঁ দ্বিতীয় কথাটো হ'ল শিৱসেনাৰ বিষয়টো শিৱসেনাৰ বিষয়টো হ'ল শিৱসেনা নিজে আঁতৰি গৈছে আমি তেখেতসকলক আঁতৰাই পঠোৱা নাই আৰু তৃতীয় কথাটো হ'ল কংগ্ৰেছৰ দৰে থকা স্থিতি শেষ কৰি এ আই ডি এফৰ নেগুৰত ধৰি যদি নিৰ্বাচনী বৈতৰণি পাৰ হ'ব সোধা দল ভাৰতীয় জনতা পাৰ্টী নহয় ভাৰতীয় জনতা পাৰ্টীৰ সংগঠন মজবুত ভাৰতীয় জনতা পাৰ্টীৰ মূল্যবোধৰ ৰাজনীতি কৰে আৰু ভাৰতীয় জনতা পাৰ্টীয়ে ডেভলপমেণ্টৰ ৰাজনীতি কৰে মই আপোনাক এটা কথা ক'ব গৈছোঁ শিৱসেনাৰ কথা যিহেতু আপুনি ক'লে যে শিৱসেনাক আপোনালোকে আঁতৰাই পঠোৱা নাই শিৱসেনাই নিজে আঁতৰি গৈছে আৰু আজিৰ তাৰিখত শিৱসেনাই তাত চৰকাৰ গঠন কৰিছে কংগ্ৰেছৰ সৈতে লগ হৈ মহাৰাষ্ট্ৰত এতিয়া যদি ক'ব যাওঁ শেহতীয়া যিটো স্থিতি বা শেহতীয়া যি পৰিসংখ্যা সেইফালৰ পৰা চাব গ'লে বহুতে কৈছে যে শিৱসেনাই বুদ্ধিমানৰ কাম কৰিছিলে কালি প্ৰদ্যুৎ বৰদলৈ কংগ্ৰেছৰ নেতা প্ৰদ্যুৎ বৰদলৈ সাংসদ প্ৰদ্যুৎ বৰলৈ এটা কথা কৈছে যে মই পূৰ্বতে এবাৰ আপোনাক কৈছিলোঁ যে বিজেপি আপোনাৰ থাইলেণ্ড মাগুৰৰ দৰে প্ৰাণী যে সৰু সৰু মাছবোৰ খাই ডাঙৰ হয় আৰু সেই ইংগিত হয়তো শিৱসেনাই আগতে লাভ কৰিলে কাৰণ বিহাৰৰ যিটো অৱস্থা বিহাৰৰ যদিও আজি মুখ্যমন্ত্ৰী নীতিশ কুমাৰ কিন্তু তাত সংখ্যাগৰিষ্ঠৰ ফালৰ পৰা যদি চাব যায় আসনৰ ফালৰ পৰা বিজেপি তাত বৃহৎ দল হয় হা আৰু বাকী বিভিন্ন স্থানত তেনেকুৱা হৈছে যে সৰু সৰু যিবোৰ দল সেইবোৰ দলক গ্ৰাস কৰি অহাৰ এটা অভিযোগ উখাপন হৈছে বিজেপিৰ ক্ষেত্ৰত আজি আপুনি কিছুদিন কিছু সময় পূৰ্বে কৈছে যে আজি বি টি চিৰ যি নিৰ্বাচন সেই নিৰ্বাচনত এইবাৰ আমাৰ এইখন ক'ব পাৰি যে আপুনি কৈছে আমাৰ ছেমি ফাইনেল এইখন আপোনাৰ ফাইনেল মেচ বুলি লোৱা নাই অৰ্থাৎ অহা যি একৈছৰ নিৰ্বাচন সেই একৈছৰ নিৰ্বাচন আপোনালোকৰ কাৰণে ফাইনেল হ'ব সেইখনে মহাৰণ হ'ব আৰু তাত কৈছে যে তাত সম্পূৰ্ণভাৱে বিজেপ বি পি এফ নচাত হৈ পৰিব অৰ্থাৎ এই সৰু সৰু দলবোৰক আপোনালোকে মিত্ৰতা কৰি পিছত গ্ৰাস কৰি তেওঁলোকক বাদ দিয়ে নেকি সময় পূৰ্বে সেই কথাই মোৰ কথাটো হ'ল যে আমি বিহাৰত যিটো নীতিশ কুমাৰৰ লগত আমাৰ যোট বন্ধন আছে এই থাইলেণ্ড মাগুৰৰ যিটো ভূমিকা সেইটো নহয় মই আপোনাক কৈ আছো চ' আমি থাইলেণ্ড মাগুৰ কোনো কাৰণতে নহয় আমি কাৰণ কমিটমেণ্ট কৰিছোঁ বিফৰ ইলেকশ্যন যেতিয়া আমাৰ এলায়েঞ্চ হৈছিল নীতিশ কুমাৰ মুখ্যমন্ত্ৰী হিচাপে আমাৰ তাত আসনৰ সংখ্যা যদিও কম হয় ভাৰতীয় জনতা পাৰ্টীয়ে মূল্যবোধৰ ৰাজনীতি কৰে কমিটমেণ্টৰ ৰাজনীতি কৰে আৰু সেইকাৰণে আমি কিন্তু পৰৱৰ্তী সময়ত এইটো কথা কোনো কাৰণতে কোৱা নাই যে নীতিশ কুমাৰ মুখ্যমন্ত্ৰী হ'ব নালাগে ভাৰতীয় জনতা পাৰ্টীৰ পৰা মুখ্যমন্ত্ৰী নিৰ্বাচিত হওক কাৰণ কাৰণ সেই বিষয়টোলৈ প্ৰথমতে সিদ্ধান্ত হৈছে নীতিশ কুমাৰক আসন কিমান পাইছে সেইটো জনতাই নিৰ্ধাৰণ কৰিব ভোটে নিৰ্ধাৰণ কৰিব কিন্তু দল দুটাৰ মাজত যেতিয়া এলায়েন্স হৈছে সেই এলায়েন্সত সিদ্ধান্ত হৈছিল যে নীতিশ কুমাৰক আমি মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থীৰূপে প্ৰক্ষেপ কৰিম আৰু সেই কথাটো আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ বিহাৰ বিহাৰৰ ক্ষেত্ৰত উদাহৰণস্বৰূপে দেখুৱাইছে আৰু তৃতীয় তৃতীয় কথাটো হ'ল চব ৰাজনৈতিক দলবিলাকৰ ক্ষেত্ৰত নিৰ্বাচনেই মূল বিষয় সেইকাৰণে দলৰ সাংগঠনিক ভেটি সুদৃঢ় হৈ থকা প্ৰতিটো নিৰ্বাচনতে অংশগ্ৰহণ কৰা আৰু নিৰ্বাচনত জয়ী হোৱা এইটো এক গণতন্ত্ৰৰ কাৰণে মূল্যবোধৰ কথা আৰু গণতন্ত্ৰৰ কাৰণে শুভ সংকেত সেইকাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে সদায় চেষ্টা কৰে যে জিঅ'গ্ৰাফিকেল যিখন অসমৰ মেপ হয় সেই গোটেই প্রতিটা কোণত